আহিছে go ahead. Thank you. So আজি 1 জানুৱাৰী 2022 তাৰিখে আটাইবিলাকে আজিৰ এই বিশেষ মিটিঙলৈ আটাইবিলাকে আদৰণি জনাইছো, স্বাগতম জনাইছো। আজি আমি এটা বিশেষ কাৰণত ইয়াতে লগ হৈছো, সেইটো হৈছে আজি সংবিধান যোনটো এটা কেৰিয়াৰ কাউন্সেলিং অৰ্গেনাইজেশ্যন হিচাপে 2010 চনৰ 1 জানুৱাৰী তাৰিখে প্ৰতিষ্ঠা কৰা হৈছিল, সেইটোৰ আজি 12 বছৰ সম্পূৰ্ণ হ'বহি। So it's 12 years, looks like a great achievement from all of us. কাৰণ all of us এই কাৰণে কোৱা হৈছে কাৰণ ইয়াতে এজন বা দুজন মানুহৰ কাৰণে অৰ্গেনাইজেশ্যনটো চলা নাই। ইয়াতে আটাইবিলাকে আমাৰ 300 জনতকৈ বেছি কাউন্সিলৰে অহৰহ নেৰানেপেৰা চেষ্টা দিছে, সময় দিছে, আৰু সেই কাৰণে 12 বছৰীয়া পৰিক্ৰমা আমি সমাপ্ত কৰিবলৈ সক্ষম হৈছো। So আজি এই 12 বছৰীয়া ফাউণ্ডেশ্যন ডে পালন কৰাৰ উপৰিও আৰু এটা বিশেষ উদ্দেশ্য আছে, সেই কাৰণে ইয়াতে অহা হৈছে। সেইটো আমি যেতিয়াৰে পৰা সংবিধান ষ্টাৰ্ট কৰিছিলো আৰু আমি অনলাইন মাধ্যমৰ জৰিয়তে যেতিয়া কুৱেৰি উত্তৰ দিব আৰম্ভ কৰিছিলো, তেতিয়া আমি লক্ষ্য কৰিছিলো যে সমাজৰ এটা বিশেষ অংশ ল'ৰা ছোৱালীখিনিক আমি তেওঁলোকৰ প্ৰয়োজনটো আমি ফিল আপ কৰিব পৰা নাই। কাৰণ সংবিধানৰ কাৰণে প্ৰশ্ন পঠাবৰ কাৰণে এটা ৱেবছাইটৰ সহায় ল'ব লগা হয়, আৰু যাৰ যোনে ৱেবছাইটটো ব্যৱহাৰ কৰিব নাজানে বা যাৰ হাতত ইন্টাৰনেট কানেক্টিভিটি নাথাকে, আমি সমাজৰ সেই সকল ল'ৰা ছোৱালীক আমি এৰি দিব লগা হোৱা যেন এটা আমাৰ অনুভৱ হয়। সেই কাৰণে আমি এইটো ভাবিছিলো যে আমাৰ সংবিধানত যিমান প্ৰশ্ন আহে, যেনেকুৱা যি বয়সৰ ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰীয়ে যেনেকুৱা ধৰণৰ প্ৰশ্ন সোধে, সেই হিচাপে আমি এইটো প্ৰিন্টেড ভাৰ্চনত বা কিতাপৰ আকাৰতো আমি প্ৰকাশ কৰা উচিত। আৰু এই কিতাপখন যাতে অসমৰ গাঁৱে ভূঞে বা চহৰে নগৰে বিভিন্ন স্কুলবিলাকত আৰু কলেজবিলাকত যদি উপলব্ধ কৰাব পৰা যায়, যাতে তেওঁলোকে ইন্টাৰনেট কানেকশ্যন নাথাকা বাবে বা সংবিধানৰ ৱেবছাইটটো ব্যৱহাৰ কৰিব নজনা বাবে যাতে আমাৰ যোনটো কামখিনিৰ পৰা যাতে আঁতৰত থাকিব লগা নহয়, সেইটো এটা ধাৰণা কৰা হৈছিলে। So এই ধাৰণা কৰাৰ পিছত আমি সংবিধানৰ যিবিলাক ফ্ৰিকুৱেণ্টলি আস্কড কুৱেশ্যনছ, যিবিলাক প্ৰশ্ন সঘনাই প্ৰশ্ন সোধা হয়, সেই প্ৰশ্নবিলাকৰ লগত লৈ আমি কিতাপ এখন বনোৱাৰ পৰিকল্পনা কৰিলো। ইয়াৰ লগতে আমি যোৱা বছৰ আৰু তাৰ আগৰ বছৰ কোভিডৰ লকডাউনৰ সময়ত 2020 আৰু 2021ত আমি অসমৰ ভালে কেইজন আগশাৰীৰ ব্যক্তিৰ লগত আমি কিছুমান কেৰিয়াৰ কাউন্সেলিং সেশন কৰিছিলো। যেনে আমি সংগীতক কেনেকৈ কেৰিয়াৰ হিচাপে ল'ব পাৰো, ফিল্ম মেকিঙক কেনেকৈ, ৰাইটিঙক কেনেকৈ কেৰিয়াৰ হিচাপে ল'ব পাৰো, আৰু আমি অনুভৱ কৰিছিলো এই আটাইবিলাক সেশনবিলাকৰ যোনটো ট্ৰান্সক্ৰিপ্ট অৰ্থাৎ কথোপকথনখিনি, সেইটো এটা ধুনীয়া এটা ৰিচোৰ্চ, ধুনীয়া এটা সমল হ'ব পাৰে। সো আমাৰ এই কিতাপখনত আমি সেই সঘনাই সোধা প্ৰশ্ন, সেই কথোপকথনবিলাক, ইয়াৰ উপৰি আমাৰ সংবিধানৰ বিভিন্ন ফিল্ডত কাম কৰি থকা পাৰ্গত ব্যক্তিসকলে নিজে লিখা কিছুমান আৰ্টিকেল বা প্ৰবন্ধ আমি এই কিতাপখনত সংযোজন কৰিছো। এইখিনিৰ জৰিয়তে আমি সংবিধানৰ ফালৰ পৰা যিবিলাকে ইন্টাৰনেট ব্যৱহাৰ কৰিব পৰা নাই বা যিসকলে সঘনাই এখন কিতাপ ব্যৱহাৰ কৰাৰ অভ্যস্ত, সেই সকলক আমি ইয়াৰ জৰিয়তে এটা মানে আমি এটা উপযোগী কিতাপ এখন দিব চেষ্টা কৰিছো। আজি এইটো প্ৰায় এবছৰীয়া প্ৰচেষ্টাৰ অন্তত আজি আমি এই কিতাপখনৰ আমি উদ্বোধন কৰিম, আৰু ইয়াৰ পিছত আমি কিতাপখনৰ বিষয়ে ক'বৰ কাৰণে অনুৰোধ জনাম। সো মিটিঙৰ আৰম্ভণিতে মই এইটো জাষ্ট উদ্দেশ্য ব্যাখ্যা কৰিলো যে আমি দুটা কাৰণৰ কাৰণে সমবেত হৈছো। এটা হৈছে আমাৰ সংবিধানৰ 12 বছৰ সম্পূৰ্ণ হৈছে আজি, আৰু দ্বিতীয় আজি আমি এখন প্ৰিন্টেড ভাৰ্চন কিতাপ এখন মানে উন্মোচন কৰিম। সো আজি এতিয়া আমি নেক্সট 1 ঘণ্টাৰ পৰা 1 ঘণ্টা 20 মিনিট মানৰ ভিতৰত আমি প্ৰগ্ৰামটো শেষ কৰিব চেষ্টা কৰিম। প্ৰথমতে মই বহুত চমুকে প্ৰগ্ৰামটো কৈ থৈ দিছো যাতে সকলোৰে এটা আইডিয়া থাকে আমি কি কৰিব গৈ আছো। আমি ইয়াৰ পিছতে কিতাপখন উন্মোচন কৰিম। তাৰ পিছত কিতাপখনৰ বিষয়ে আমাক চমুকে ক'ব ডক্টৰ প্ৰাঞ্জল কলিতা, তেওঁ আমাৰ চিফ এডিটৰ এই কিতাপখনৰ। ইয়াৰ পিছত আমি কিতাপৰ লগত জড়িত আমাৰ বুক টিম আছিলে, কিতাপৰ যোন প্ৰকল্প টিম, সেই টিমটোৰ পৰা অলপমান মনৰ ভাৱ জানিব চেষ্টা কৰিম। তাৰ পিছত সংবিধানৰ কোৰ টিমৰ মানুহখিনিৰ পৰা মনৰ ভাৱ জানিব চেষ্টা কৰিম। ইয়াৰ পিছত আমাৰ ইয়াতে কিছুমান সংবিধানৰ কাউন্সিলৰ আছে, আমি তেওঁলোকৰ পৰা অলপ মনৰ ভাৱ জানিম, আৰু শেষত আমি হলাগৰ হৰাইৰে অনুষ্ঠানৰ সামৰণি মাৰিম। গতিকে আমি অনুমান কৰিছো অহা 1 ঘণ্টা 15 মিনিট ভিতৰত আমি গোটেই অনুষ্ঠানটো শেষ কৰিব পাৰিম। এইখিনিয়ে মই ইয়াতে উদ্দেশ্য ব্যাখ্যা সামৰিব খুজিছো, আৰু আপোনালোকে যদি অনুমতি দিয়ে মই বাকি মিটিঙৰ যোন 8 ধৰতা হিচাপেও বাকিখিনি কাম মই চলাই নিবৰ কাৰণে চেষ্টা চলাই যাম।
সো এতিয়া আমাৰ দ্বিতীয় কাৰ্যসূচী হিচাপত আছে আমাৰ সংবিধানৰ কিতাপখনৰ মানে উদ্বোধন আৰু এইটো উদ্বোধন আমি এটা সুন্দৰ ভিডিও এটাৰ জৰিয়তে কৰিবৰ কাৰণে মই অংশুমান দত্ত আমাৰ কোৰ টিমৰ তেওঁ গোটেই বস্তুখিনি প্ৰস্তুত কৰি উলিয়াইছে মই তেওঁলোক অনুৰোধ জনালো ধন্যবাদ মঞ্জিত দা সো মঞ্জিত যেনেকৈ ক'লে কি মানে এইটো এটা ভাৰ্চুৱেল হেৰি লঞ্চ হয় কিন্তু আৰু পৰৱৰ্তী আমাৰ অনুষ্ঠান থাকিব আমি মাজে সময়ে জনাই থাকিম সো ভিডিওটো সকলোৰে কাৰণে আগবঢ়াই দিওঁ আমাৰ স্ক্ৰীনখন শ্বেয়াৰ কৰিছে কৰিছো ওকে প্লে কৰিম ধন্যবাদ অমৰদা আৰু ধন্যবাদ অংকুমান এটো মই সকলোকে অনুৰোধ জনাম সকলো যাতে মাইকটো অন কৰি পেলাই অলপ হাত চাপৰি বজাই দিয়ে যাতে অলপমান লঞ্চ যেন লাগিব Yes. ওকে ধন্যবাদ আমি এনেকৈ মানে যেহেতু পৃথিৱীৰ বিভিন্ন প্ৰান্তত আছো সেইকাৰণে আমি এনেকৈ লঞ্চ কৰিব লগা হল উদ্বোধন কৰিব লগা হল কিতাপখনৰ সকলোৰে সহযোগিতাৰ কাৰণে ধন্যবাদ জনাইছো আৰু এই ভিডিওটো প্ৰস্তুত কৰি ওলোৱাৰ কাৰণে অংকুমানক ধন্যবাদ জনালো আমি এই ভিডিওটো এতিয়া সোশ্যাল মিডিয়া শ্বেয়াৰ কৰিম আপোনালোককো অনুৰোধ জনাম আপোনালোকে যাতে শ্বেয়াৰ কৰি পেলাই কিতাপখনৰ বিষয়ে বেলেগক পৰিচিত কৰাত যাতে সহায় কৰে সো এতিয়া আমি কিতাপখনৰ বিষয়ে অলপ জানিব চেষ্টা কৰিম জানিবৰ কাৰণে আমি কথা বতৰাখিনি অসমীয়াতে বেসিক্যালি পাতি আছো কাৰণ মই ভাবো যিমান বিলাক আমাৰ কাউন্সিলৰ আছে মানে 98% অসমৰে হয় গতিকে সেই কাৰণে আমি অসমীয়াতে কথাখিনি পাতিব চেষ্টা কৰিছো এতিয়া মই কিতাপখনৰ বিষয়ে ক'বৰ কাৰণে ডক্টৰ প্ৰাঞ্জল কলিতাক অনুৰোধ জনাম সো ডক্টৰ প্ৰাঞ্জল কলিতা সংবিধানৰ লগত যোৱা প্ৰায় 9 বছৰ ধৰি জড়িত হৈ আছে আৰু আমি কিতাপখন মানে গোটেই কিতাপৰ কনসেপ্টটো আগুৱাই নিবৰ কাৰণে আমি এজন ব্যক্তি বিচাৰি আছিলো আমি ইতিমধ্যে 2-3 জন ব্যক্তিৰ দ্বাৰা অলপ আগবাঢ়িছিলো কিন্তু কিছু ক্ষেত্ৰত আমি থমকি ৰব লগা হল কিন্তু ডক্টৰ প্ৰাঞ্জল কলিতাই সন্মুখৰ পৰা নেতৃত্ব দিয়া বুলি যাক কয় তে সন্মুখৰ পৰা নেতৃত্ব দি পেলাই আমাক গোটেই প্ৰজেক্টটো ফাৰ্স্ট টু লাষ্টলৈকে আজি মানে সফল কৰি দেখুৱালে মানে যোনটো আমাৰ হাতত পৰা টেনজিবল আউটপুট যোনটো বুলি কয় সেই টেনজিবল আউটপুটটো আমি সন্মুখত কিতাপখন দেখি আজি পাইছো প্ৰাঞ্জলৰ নেৰানেপেৰা চেষ্টা আমি সকলোৱে মানে ধন্যবাদ দিবই লাগিব সকলোৰে তৰফৰ পৰা আৰু সেইকাৰণে মই প্ৰাঞ্জলক এতিয়া অনুৰোধ জনাম অলপমান যাতে এই জাৰ্নিটোৰ বিষয়েও কয় তেওঁ যে কেনেকে আগবাঢ়িলো ইয়াৰ উপৰি কিতাপখনত কি আছে আৰু কেনেকে ৰাইজে পাব পাৰিব সেইটো বিষয়ে যে ক'বৰ কাৰণে মই প্ৰাঞ্জলক অনুৰোধ জনাম ডক্টৰ প্ৰাঞ্জল কলিতা ধন্যবাদ মঞ্জিত পোন প্ৰথমে আটাইকে মোৰ আজি 2022 জানুৱাৰী প্ৰথমটো দিনতে নতুন বছৰৰ শুভেচ্ছা যাচিছো আজি সঁচাকে ভাল লগা এটা দিন মোৰ কাৰণে মই ব্যক্তিগতভাৱে বহুত আজি দিনটো হয়তো মনত থাকিব সংবিধানৰ লগত তো যোৱা প্ৰায় 9-10 বছৰৰ লগত যেতিয়া জড়িত হৈ আছিল কিতাপৰ কথা বহুতবাৰ আলোচনা হৈছিল আমি কিছু দূৰ আগুৱাইছিলো কিন্তু বিভিন্ন কাৰণত আমি হয়তো ৰৈ গৈছিলো তাৰ পিছত ভাবিলো নাই কৰিব লাগিব আৰু বাকি টিম মেম্বাৰ খিনিও যেতিয়া কোৰ টিম মেম্বাৰ খিনিও মানে যেটো কয় এটা সাপোৰ্ট এটা দিলে তো হ'ব আগবাঢ়ো তো প্ৰথম কাম আছিল কেনেকে আগবাঢ়ো কাক লৈ আগবাঢ়ো অকলেতো অসম্ভৱ অকলেও নোৱাৰো বা আমি আৰু প্ৰত্যেকজনে আমাৰ এনেকুৱা নহয় ফ্ৰী কোনো নাই সবে নিজৰ ব্যক্তি প্ৰফেশনালি বেলেগ কামত ব্যস্ত তাৰে মাজত ভলান্টিয়াৰলি এই কামখিনি কৰিব লাগে
তাৰ পিছত ভবা হল যে আমাৰ কাউন্সিলৰ টিমত আমি এখন মেইল কৰিলো মেইল কৰাৰ পিছত আমি যে ৰেসপন্স পালো আমি ভবা নাছিল ইমান ৰেসপন্স ইমান সোনকালে পাম বুলি যেতিয়া ৰেসপন্সবোৰ পালো তাৰ পিছত মানুহখিনিক আমি এটা হোৱাটসঅ্যাপ গ্ৰুপ বনালো আজিৰ পৰা ডিসেম্বৰৰ মোৰ বোধ কৰো 15-20 তাৰিখ মানে এই হোৱাটসঅ্যাপ গ্ৰুপটো আমি ফৰ্ম কৰিছিলো আৰু মানুহখিনিৰ লগত আজিও মই মুখামুখি কেতিয়াও সাক্ষাৎকাৰ হোৱা নাই দুজন কেইজনমানৰ লগত ফোনত কথা পাতিছো হোৱাটসঅ্যাপত কথা পাতিছো কিন্তু ইমান এনথুজিয়াজিম মোৰে কেতিয়াবা মানে ভাবো যে মোৰে লেট হৈছে নেকি মানুহখিনিয়ে মেসেজ কৰে কি হল আগবাঢ়িল নে আৰু কিবা কাম আছে নেকি তো এনেকুৱাকে কলে মানে সেই কাৰণে বহুত এটা শক্তি পাইছিলো তাৰ পিছত যাক যেনেকৈ কাম বিলাক দিছো আমাৰ সময়বিলাক সবৰে বেলেগ বেলেগ ৰাতি মেসেজ দিও কোনোবাই ৰাতিপুৱা চাই বা পিছদিনা চাই লগে লগে তো ৰিপ্লাই কৰিব নোৱাৰে বিভিন্ন জনক লিখনিৰ কাৰণে অনুৰোধ কৰিছিলো তেওঁলোকেও আমাক লিখনি বিলাক দিছিলে এডিটৰিয়েল টিমটো আমাৰ যিখিনি প্ৰুফ ৰিড কৰিব লাগে এডিটিং কৰিব লাগে মান সোনকালে কৰে কেতিয়াবা কাৰোবাক অলপ হয়তো ফোন কৰি বাৰে বাৰে আমনিও কৰিছো তো তাৰ বাবে আজি মই যাতে ভুল নুবুজিব জাস্ট প্ৰফেশনালি কৰাৰ কাৰণে কৰিছো কেতিয়াবা মই মাজনিখাও মেসেজ কৰিছো কাৰোবাক মানে সময়বিলাক কেতিয়াবা ইমান ভবা নহয় কেতিয়া বাজিল কি হয় কাৰণ আমি অফিচৰ পৰা আহি কামত ধৰো গতিকে এটো আছিল বহুত ইন্টাৰেষ্টিং আৰু এক্সাইটমেন্ট জানে টিম এটা লৈ কাম কৰা বহুত সহজ আৰু বহুত টান কিন্তু আমাৰ কামটো বহুত সহজ আছিল কাৰো ভেম নাছিল কাৰো মান অভিমান নাছিল কাৰোবাৰ হয়তো দুদিন দেৰিকে ৰিপ্লাইটো দিলেও কোনো অভিমান কৰা নাছিল গতিকে সেই বস্তুটোত মই বহুত সহযোগিতা পাইছিলো আৰু কামখিনি সহজ হৈ উঠিছিল তাৰ পিছত যেতিয়া আমাৰ দিগন্ত আজি জয়েন কৰা নাই দিগন্ত ভেৰি গুড মানে ট্ৰেকিং কৰাত ভাল কেতিয়াবা আমাৰ খং উঠে এইবোৰ ৰিপৰ্ট বিলাক দি থাকে দিগন্ত তেও মই দিগন্তলৰ আজিও ফোন এতিয়ালৈকে মই ফোনত কেতিয়াও কথা পাতি নাই টাইম জোনটো উকৰাই বেলেগ কিন্তু এটা ৰিপৰ্ট দি থাকে ড্যাশবোৰ্ড টাইপৰ যে আজি ইমানখিনি হল আজি ইমান আগবাঢ়িলে তাৰ পিছত যেতিয়া প্ৰেছত যাব লগা হল প্ৰেছত আমি আকৌ বিচাৰি পালো বিশ্বজিতক হি বহুতখিনি হেল্প মানে বিশ্বজিত দত্ত তেখেতে বহুতখিনি হেল্প কৰিলে কংকন মই অংশুমান আমি সেই চন্দ্ৰ প্ৰকাশনলৈ গলো কোভিডৰ আগে কোভিডৰ দ্বিতীয় লহৰটো তেতিয়া আহিব শুনি আছো তাৰপিছত যিকোনো কাৰণতে চন্দ্ৰ প্ৰকাশটো হৈ নুঠিল আকৌ কোভিডে আমাক অলপ পিছুৱাই নিলে কিন্তু মানে এটা আছিল যে ইচ্ছা আছিল যে শেষ কৰিব পাৰিলে ভাল যেন হোক আজি প্ৰিন্টেড কিতাপখন ৰেডি হৈ উঠিছে আৰু এয়া সম্ভৱ হৈছে অনলি বিকজ গোটেই বিলাকৰ সাপোৰ্টৰ কাৰণে এজন মানুহ বা 10 জন মানুহে কৰা কথা নহয় কিতাপ এখন ওলোৱা ইমান সহজ কথা নহয় সেয়া হয়তো প্ৰত্যেককে বুজি পাইছে আৰু মই এডিটৰ ইন চিফ হিচাপে যেটো মোৰ ৰেসপন্সিবিলিটিজ দিলে বা বিশ্বাস ৰাখিলে কোটিমে তাৰ কাৰণে মই সঁচাকৈ ধন্য মানিছো বা কৃতজ্ঞতা প্ৰকাশ কৰিছো কাৰণ সংবিধানৰ পৰা মই বহুত পাইছো আৰু বহুতখিনিয়ে মই সংবিধানৰ পৰা শিকিছো আৰু মোৰ ব্যক্তিগত হিচাপে সংবিধানৰ পৰা মই বহুতখিনি পাইছো তাৰ পিছত কোভিডৰ পিছত আমি আকৌ আৰম্ভ কৰিলো এছিয়ান প্ৰেছলৈ গলো এছিয়ান প্ৰেছলৈ কথা বতৰাখিনি পাতি থাকিলো বিভিন্ন জনে বিভিন্ন হয়তো কেতিয়াবা কাৰেকচনৰ কাৰণে কৈছিল যে এটো কাৰেকচন এটো এডিট কিন্তু কেতিয়াবা গোটেইখিনি হয়তো ইনকৰ্পোৰেট কৰিব নোৱাৰিলো কিছুমান কথা হয়তো যিকোনো কাৰণত সময়ৰ ব্যস্ততাই হোক বা যে কনসেনসাসত মানে কি হয়তো 10 জনে কৈছে এটো ভাল কথা আকৌ 4-5 জনে কৈছে নহয় এটো একেই থাকক গতিকে কিছুমান হয়তো কাৰোবাৰ সাজেশনস আমি ইনকৰ্পোৰেট কৰিব নোৱাৰিলো গতিকে সেইখিনি ভুল নুবুজিব কোনোবাৰ যদি আমি সাজেশনস ইনকৰ্পোৰেট কৰিব নোৱাৰিলো আৰু যিমানখিনি ভুল ভ্ৰান্তি হৈ গৈছে কিতাপখনত তাৰ বাবে মই ব্যক্তিগতভাৱে দায়িত্ব লৈছো আৰু পৰৱৰ্তী সংস্কৰণ আমি সঁচাকৈ প্ৰকাশ কৰিবলৈ মই এতিয়া কনফিডেন্স যে আমি দ্বিতীয় সংস্কৰণ আমি সহজে ওলাব পাৰিম এতিয়া নেক্সট হল কিতাপখন কেনেকুৱা আপোনালোকে চাগে কভাৰ পেজটো দেখিছে আমি আপোনালোকৰ পিডিএফটো আমি শেয়াৰ কৰিব নোৱাৰো যেহেতুকে আমি এটা প্ৰেছৰ লগত আমি এটা এগ্ৰিমেন্ট আছে পিছত হয়তো দেখা যাওক যদি আমি পিডিএফ খিনি যদি আমি এভেইলেবল কৰাই দিব পাৰো কিন্তু পিডিএফ কে আমি ফ্ৰীলি আমি পিডিএফ হিচাপে সাৰ্কুলেট কৰিব নোৱাৰো 2 নম্বৰ কথা কিতাপখন প্ৰিন্টেড ফৰ্মত আছে পেপাৰ বেক কিতাপখন প্ৰিন্টেড ফৰ্মত আছে কোৱালিটি বহুত ভাল পেজ কোৱালিটি আপোনালোকে যেতিয়া হাতেৰে চুই চাব নিশ্চয়কৈ আপোনালোকে ভাল পাব
কিতাপখনৰ প্ৰিন্টেড কোৱালিটি বহুত ভাল আৰু আমি এতিয়া এমাজনত উপলব্ধ কিতাপখন এমাজনৰ ফ্লিপকাৰ্টত দুইটাতে উপলব্ধ হ'ব এমাজনৰ ফ্লিপকাৰ্টত দুইটাতে উপলব্ধ হ'ব এমাজনত আপোনাৰ লিংকটো আছে লিংকটো বা আমাৰ কিউআৰ কোডৰে হয় ইভেন এমাজনত যদি সংবিধান নামটো ইমান ইউনিক সংবিধান বুলি যদি জাস্ট টাইপ কৰি দিয়ে কিতাপখন ওলাই যায় বেলেগ কোনো কিতাপ নাই সংবিধানত জাস্ট সংবিধান বুলি আপুনি গুগলত সাৰ্চ কৰি দিব সৰি আপোনাৰ এমাজনত গৈ সাৰ্চ কৰি দিব আমাৰ কিতাপখন আহি যাব কাৰণ সংবিধানৰ চাগে এখনেই কিতাপ আছে এনেকা ফ্লিপকাৰ্টতো আমি অতি সোনকালে পাম বুলি আমি আশাবাদী ফ্লিপকাৰ্টৰ লিংকটো এক্টিভেট হ'ব আৰু আমাক 10খন কমপ্লিমেন্টাৰী কিতাপ দিব 10খন আমাক কমপ্লিমেন্টাৰী কিতাপ দিব গতিকে আমি চেষ্টা কৰিম যিসকল ওচৰত আছে তেওঁলোকক আমি কমপ্লিমেন্টাৰী কিতাপৰ দুই এটা কপি আমি দিবলৈ চেষ্টা কৰিম কিন্তু যিসকল হয়তো দূৰত আছে তেওঁলোকক কেতিয়াবা যদি লগ পাওঁ আৰু যিখিনি ভাৰতবৰ্ষৰ বাহিৰত আছে নাজানো তেওঁলোকক কেনেকৈ দিব পাৰিম তেওঁলোকে যদি সময় মানে সুবিধা কৰে আমি লগ পাই কেতিয়াবা এখন কিতাপখন দিয়াৰ ব্যৱস্থা কৰিম কিন্তু এই কিতাপখন এখন 10টা পেজ আমি বহুত কাম কৰো বহুত কথাই ইতিহাস হৈ যায় ইতিহাসবোৰ কেতিয়াও আমি হেৰাই যায় আমি কালি হয়তো থাকিব পাৰো নাথাকিব পাৰো কিন্তু কিতাপখনে আমাৰ এই এটা প্ৰয়াস বা যেটো প্ৰচেষ্টা সংবিধানৰ এই যেটো প্ৰচেষ্টাৰ কথা যুগ যুগলৈ কৈ থাকিব সংবিধানৰ কিতাপখনত হয়তো অলপ ভাল হ'ব পাৰিলেহেঁতেন কিন্তু যিখিনি কৰিছো বা যিখিনি আমি হাতি মাৰি ভুৰুকাত ভৰোৱাৰ চেষ্টা কৰিছিলো আমাৰ ইচ্ছা আছিল 200 পেজৰ ভিতৰত হোৱা আমি প্ৰায় 195 পেজ হৈছে আৰু প্ৰায় 5000 কুৱেৰিৰ পৰা 45টা কুৱেৰি বাছি ওলাই ইমান সহজ নাছিলে পাৰ্থৰ নাম ইয়াতে ল'বই লাগিব পাৰ্থই সেই কথাখিনি সহজ কৰি দিছিলে কুৱেৰি 45টা কুৱেৰি 5000 কুৱেৰিৰ পৰা 45টা কুৱেৰি বাছি উলিয়াই এখন কিতাপত পুৰা এই যে শংকৰদেৱে গুণমালাখন লিখি উলিয়াইছিল তো তাতকৈ মই বোধ ইমান সহজ নহয় আৰু যদি কিতাপখন আৰু যদি আমি কিতাপখন কিমানত এতিয়া কথা হ'ল আমিতো এমাজনৰ পৰা সবে ল'ব পাৰিব কিন্তু আমি যদি কোনো বুক ষ্টলত দিব পাৰো আমি মাজতে বুক ফেয়াৰ দিয়াৰ কথা ভাবিছিলো কিন্তু যিকোনো কাৰণত সম্ভৱ হৈ নুঠিলে এতিয়া আমি কোনোবাই যদি বলে ভাবে যে মই স্কুলত কোনোবাই ডোনেট কৰিম 10খন বা 20খন বা 5খন বা নিজৰ কাৰণেও কোনোবাই ডিস্ট্ৰিবিউশনৰ কাৰণে বা ল'ব খোজে তো আমি আমাৰ থ্ৰু ভায়া সংবিধান যাব লাগিব তেওঁলোকে ডাইৰেক্ট মানে বেলেগ ভেন্ডৰৰ পৰা বা বেলেগ মানুহে কৰিলে তেওঁলোকে এইটো প্ৰাইচত নিদিব আমি তেওঁলোকৰ পৰা প্ৰিন্টিং প্ৰাইচ মিলাই আমাৰ তাতে আমি 185 रुपीजত পাই যাম 185 to 190 रुपीजৰ ভিতৰত আমি কাৰোবাক কিতাপখন দিব পাৰিম 190 মানৰ ভিতৰত আমি কিতাপখন দিব পাৰিম গতিকে কোনোবাই যদি ল'ব খোজে বা নিজৰ কাষৰ দোকানখনত ৰাখিবও খোজে তো তেওঁলোকে হেতু সুবিধা ল'ব পাৰে আৰু এইখন এনেকুৱা নহয় যে সংবিধানে মোৰ ব্যক্তিগতভাৱে মোৰ নিজৰ এখন কিতাপ উলিয়াইছিলে তাত আমি এটা মাৰ্জিন এটা ৰাখো কিন্তু সংবিধানে আমি এটা মাৰ্জিন ৰাখিব খোজা নাই যাতে কম পইচাতে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে পইচাটো মানে কিতাপখন পাব পাৰে 240 টকা হয়তো অলপ বহুতৰ কাৰণে হয়তো বহুত যেন লাগিছে মই আজি গ্ৰন্থমেলাত গৈছিলো বিশ্বাস কৰক 300 350 টকাৰ তলত কিতাপ নাই নতুন কিতাপ যিবোৰ ওলাইছে বহুত পুৰণি কিতাপ এই গভৰ্ণমেণ্ট প্ৰেছৰ পৰা ওলোৱা কিতাপখিনি বাদ দিলে 300 আমাৰ যিখন কিতাপ আছে সেইখন 350 টকাৰ তলত পাব মানে সেই কোৱালিটি কিতাপ 350 টকাৰ তলত নাপায় সেইখিনি মই দি ক'ব পাৰো মই আজি গ্ৰন্থমেলাত গৈ মই নিশ্চয় কৰি দেখিছো গতিকে আমাৰ কিতাপখনৰ দাম তুলনামূলকভাৱে বহুত কম 1 লিটাৰ মিঠাতেলৰ সমান মানে আমি যদি আজি তাৰিখত গম হিচাপ কৰো 1 লিটাৰ মিঠাতেলৰ সমান কিন্তু ইমানখিনি বস্তু আছে তথ্য সমৃদ্ধি আমি যদি স্কুল বা কলেজৰ লাইব্ৰেৰীলৈ আমি হয়তো নিজৰ প্ৰচেষ্টাটো আমি দুই এখন দিব পাৰো তো আমি সাগে কিছু চেৰিটি কাম কৰা হ'ব তো এইখিনিয়ে মূল কথা আৰু মই আজি আমি এই টিমটো আৰু হয়তো আমি ফিজিক্যালি কেতিয়াবা লগ পাই এটা আজি হয়তো খানা পাৰিলে হয়তো বেছি ভাল লাগিলে হয় কিন্তু যি কাৰণত এইটো সম্ভৱ হৈ নুঠিলে কিন্তু আপোনালোকৰ আশীৰ্বাদ আৰু আপোনালোকৰ ইচ্ছা নহলে এইটো সম্ভৱ হৈ নুঠিলেহেঁতেন সেয়া মই গতিকে আপোনালোক আটাইকে মোৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো আমি কানেক্টেড হৈ থাকিম আৰু নেক্সট লেভেললৈ কিতাপখন কেনেকৈ লৈ যাব পাৰো কিতাপখন জাস্ট আমাৰ হাতত পৰিছেহি কিতাপখন কেনেকৈ প্ৰত্যেক অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ যাতে পাব পাৰে কোনেও যদি কিতাপখন পইচাৰ অভাৱত নহয় ইনফৰমেশনৰ অভাৱত কিতাপখন নোপোৱাকে নাথাকে কাৰণ আমাৰ উদ্দেশ্য আছিল যে ইন্টাৰনেট যিখিনি এক্সেছ কৰিব নোৱাৰে বা সহজে কিতাপ পাব পৰাকে
আমি কিতাপখনৰ প্ৰস্তুতি কৰিছিলো যাতে সহজতে গোটেই তথ্যখিনি উপলব্ধ হয় আৰু বহুত ভাল কোৱালিটি মই কাৰণ মই যেহেতু কেৰিয়াৰ কাউন্সেলিংৰ লগত অলপ এছ'চিয়েট হৈ আছো মই দেখিছো বহুত কিতাপ দেখিছো বহুত কেৰিয়াৰ কাউন্সেলিংৰ কিতাপ পঢ়িছো এনেকুৱা কিতাপ ইজ এ কোৱালিটি কিতাপ এনেকুৱা মানে যেটো কন্টেন্টস বহুতখিনি কোৱালিটি কন্টেন্টস আৰু সেইখিনি মেছেজ দিয়ে মই এইখিনি মোৰ ফালৰ পৰা আৰু কথা পাতিম কিবা কোৱেৰি থাকিলে মানে ডিসকাস কৰিম মনজিত ধন্যবাদ প্ৰাঞ্জল ঠিক আছে প্ৰাঞ্জলে কোৱা হিচাপে আমি হাতীমাৰি বৰুকাত ভৰাব চেষ্টা কৰা হৈছে আৰু কিতাপৰ দামৰ ক্ষেত্ৰত যোনটো কৈছিল আমি মাৰ্জিন একেবাৰে কম ৰাখিব খুজিছো যাতে কাৰণ আমাৰ উদ্দেশ্যটো যাতে সকলোৱে পঢ়িব পাৰে এইটোৱে উদ্দেশ্য আৰু যদিও এমাজনৰ পৰা আপুনি কিনে 240 টকা দাম যদি আপুনি বাল্ক পাৰচেজ কৰিব খুজে ধৰক আপুনি 9খন 10খন মান যদি কিতাপ কিনিব খুজে একেলগে এই তেতিয়া আপনি 190 মান টকাতে সাকে আমি মিলাব পাৰিম আপোনালোকে প্ৰাঞ্জলৰ ইমেইল আইডিটো দিয়া হ'ব বা আমি বেলেগ ইমেইল আইডি শেয়াৰ কৰিম তাৰ জৰিয়তে আমাক কন্টাক্ট কৰিলে আমি সেই বস্তুটো আপোনাৰ তাতে ডেলিভাৰী দিয়াৰ ব্যৱস্থাটো কৰি দিম হেতু কিতাপখন কেনেকৈ পোৱা যাব হেতু বিষয়ত কলো আৰু কিতাপখনত আৰু এটা কথা যেটো বাইলিংগুৱেল কিতাপ অৰ্থাৎ তাতে ইংৰাজীৰো ভালেখিনি ইংৰাজী কন্টেন্ট আছে আৰু বহুতখিনি অসমীয়া কন্টেন্ট আছে সো আমি মানে এই দুই ধৰণৰ ছাত্ৰ-ছাত্ৰীৰ কাৰণে কিতাপখন লিখি উলিওৱা হৈছে এনেকুৱা নহয় যে কেৱল অসমীয়া আছে যে ইংৰাজী মাধ্যমৰ বিলাকে বা ইংৰাজী বেছিকে জানা বিলাকে অকনো ভাল নপৰিব বা ভাইস ভাৰ্সা তেনেকুৱা নহয় আমি দুটাই ৰখা হৈছে এটোৰ কাৰণে প্ৰাঞ্জলক ধন্যবাদ আৰু প্ৰাঞ্জলৰ জাস্ট কিতাপ এখন ওলাইছে যে কেৰিয়াৰৰ পৰা জীৱনলৈ সি একেলগে দুখন কিতাপৰ কাম কৰি আছিল আমি আকৌ এবাৰ ধন্যবাদ জনাইছো প্ৰাঞ্জলক তেওঁ গোটেই বস্তুখিনি ধুনীয়াকৈ আগবঢ়াই নিয়াৰ কাৰণে সো এতিয়া আমি দ্বিতীয় নেক্সট কাৰ্যসূচী যাব ওলাইছো নেক্সট কাৰ্যসূচীত আছে আমি কিতাপ গোটে প্ৰাঞ্জলে কোৱা হিচাপে আমি এটা বুক প্ৰজেক্ট টিম এটা বনাইছো কিতাপ প্ৰকল্প টিম এটা আমি বিচাৰিছিলো যে সংবিধানৰ কোৰ টিমৰ মানুহখিনিয়ে কিতাপত কাম নকৰক নতুন নতুন আইডিয়া আহিব লাগে আৰু সেই কাৰণে আমি কিতাপখনৰ কাৰণে এটা টিম বনোৱা হৈছিল মই ভালেকিজন সদস্যক দেখি আছো ইয়াতে মই ৰিকুৱেষ্ট কৰিম সকলো যদি অলপ হলেও মানে দুলাইন হলেও যদি কিবা কয় আৰু যদি বেছিকে ক'ব লগা আছে আৰু ভাল দুলাইন হলে যদি কয় তেওঁলোকে কেনেকুৱা লাগিলে কাম কৰি পেলাই কি অভিজ্ঞতা হল আৰু আমি কামটো আৰু ভালকে কৰিবৰ কাৰণে পৰামৰ্শ কি আছে কিবা কনস্ট্ৰাকটিভ ক্ৰিটিসিজম যদি আছে প্লিজ মানে আমি শুনিবৰ কাৰণে ৰেডি কিবা পৰামৰ্শ দিব লগা আছে প্লিজ দিয়ক আৰু কিবা প্ৰশ্ন আছে যদি প্ৰশ্ন কৰক সো মই কোৰ টিমৰ মানুহখিনিক বা আমাৰ অভ্যাগত অতিথিখিনি তাতে পিছত আহিম কিন্তু আমি প্ৰথমতে সংবিধানৰ বুক প্ৰজেক্ট বা কিতাপ প্ৰকল্প টিমৰ সদস্যসকলক বা সদস্যসকলক মই অলপ কবৰ কাৰণে অনুৰোধ জনাইছো মই কাৰণ নাম ল'ব খোজা নাই মানে যিকোনো কোনোবা ষ্টাৰ্ট কৰিলে ভাল পাম কোনো যদি ষ্টাৰ্ট নকৰে মই কিন্তু নাম ল'ম তেতিয়া ওকে কোনোবা আহিছে মনজিত দা অনিন্দিতাই কৈছে অনিন্দিতা জাস্ট সকলোৰে কাৰণে অনিন্দিতা আমাৰ মানে তাতে এডিটৰ আছিলে অডিটৰ হিচাপে খিম্পি আৰু অনিন্দিতা আছিলে অনিন্দিতা অসমীয়া বিভাগটো অনিন্দিতা এডিটিং কৰিছিলে অনিন্দিতা প্লিজ মানে সংবিধানৰ এনেকুৱা এটা প্ৰকল্পৰ লগত জড়িত হ'বলৈ পাই প্ৰথমটো মই একচুয়ালি গৌৰৱ অনুভৱ কৰিছিলো যেতিয়া প্ৰাঞ্জলে মোক এদিন এই তেওঁ যে অলপ আগতে কৈছিলে যে মাজজাতিও আমনি কৰিছো হেতু সাগে ময়ে আছিলো এদিন হঠাতে মোক ক'লে যে এনেকে এখন কিতাপ উলিয়াব খুজিছো অসমীয়াখিনি এডিট কৰি দিব লাগে তো প্ৰাঞ্জলে জানে মই না জেনেৰেলি নকয় হ'ব দিয়া কৰি দিম বুলি কৈ দিলো তা ভাবা নাই আৰু আগৰখিনি ভাবা নাই তাৰ পিছতে তেনেকে লাগোতে দেখোন কিতাপখন হৈয়ে গ'ল এতিয়া কিন্তু মই মানে এডিট কৰিছো যদিও মই বৰ এটা স্যাটিসফাই নহয় এবাৰ মই হয়তো আৰু ভালকে টাইম দিব পাৰিব লাগিছিলে বা আৰু অলপ চাব পাৰিলে মই বেছি সুখী হলো হেতেন বৰ এটা ভাল কাম কৰিব নোৱাৰিলো চাগে সেইকাৰণে মই মানে অলপমান দুখী অনুভৱ কৰিছো আজি আৰু কিন্তু এটাই কথা যে মানে এইটো প্ৰথম প্ৰচেষ্টা প্ৰাঞ্জলেও কৈছে আপুনিও কৈছে ইয়াৰ পিছত যাতে এনেকুৱা টপিক আৰু আহি থাকে ইয়াৰ সংস্কৰণ আহে আৰু তেতিয়া নিশ্চয় ভাল কাম কৰিবলৈ চেষ্টা কৰিম নিশ্চয় ধন্যবাদ অনিন্দিতা আৰু মানে তোমাৰ সহায় সহযোগিতাৰ কাৰণে বহুত বহুত ধন্যবাদ ইমান মানে ব্যস্ততাৰ মাজতো যে সময় ওলাইছে এটো কাৰণে ধন্যবাদ সো অংকিতা বৰুৱা মই হাত দেখিছো অংকিতা হাই মনজিত sir মই ইংলিশতে কম if it's okay because like it's not like I'm uncomfortable with my own mother tongue but like this is my primary medium of instruction so first of all a warm hello to everyone on this esteemed platform
My name is Ankita, and I want to start first of all by thanking Manjeet sir for letting me join this team of amazing people at Xomidhan. A quick history of me. My journey with this organization began around the start of 2020, and I've personally helped around 10 to 15 people, maybe more, who had queries about the field of software engineering. Now, coming to the book, so it was such a wonderful moment when we got a text on our WhatsApp group somewhere around 2020 itself. And the idea was that we'll be compiling this huge database of solved queries on our website into this book that we finally managed to launch today. So for me personally, it was a very exciting thing to do and challenging, of course, because as Dr. Pranjal has mentioned, that none of us have ever actually met in person. It was all online because of the pandemic. And working on a project of this scale in the midst of a global lockdown was quite something. So I just really want to thank the core team, especially. They have expertly coordinated the entire project, because we had to accommodate so many different timelines, work-related commitments, and all of this in the middle of an international health crisis per se. Yet the core team, they still made sure that every one of us had a balanced workload, that we could smoothly work out all our agreements and disagreements. And there were challenges, deadlines that we met and missed, some problems at the printing press, delays and obstacles and typos and endless corrections. And the finished copy of the book, I know that a lot of modifications can be made, but I'm personally very happy with it. I ordered the first copy on Amazon. I was so excited. I loved it. And I also want to say that, and I think I speak for everyone here when I say this, for us at Xomidhan, each young one is a warehouse of energy and possibilities. We always try to find ways to help students who approach us in planning their career based on reality and existing challenges in the society. Interestingly, while now this is a little outside of the topic of discussion, but it's worth mentioning, especially because we are in this field, that while educated people are in abundance in Assam, unemployment is one of the major problems faced by the state. And especially the post-pandemic employment scene is gloomy in every field. There is a huge gap between the university and the industry. And we at Xomidhan have done our absolute best to bridge this gap by providing knowledge-based active counseling to all the youths who approach us and who want to build a career on solid understanding of the ground realities and challenges. So I'm just going to end by saying that we would like to be an angel for the confused lot of young graduates looking for a successful, respectful, and satisfying career, similar to the angel investors for a startup. Our investment will be in the line of sharing experience, guidance, and maybe in some cases even hand-holding in choosing a career. I personally had a lot of help from Manjeet sir himself, if he remembers. I called him around 2019 or 2020, and I got into a different field from my current field. It was all because of him. And I am so grateful, because everything in my personal life fell into place after just one conversation with him. So I'm eternally grateful. And I hope that I can sort of provide that help to other people, so that we can foster an ecosystem of self-motivated people who are all motivated for growth. So yeah, that's all I wanted to say. And I hope that 2022 is a year of success for everyone present today. And thank you so much to the entire team for letting me be a part of this amazing journey. Thank you. Thank you, Ankita. Very nicely said. I think তুমি আহিছিলা এটা query লৈ পেলাই, তাৰপিছত you start being part of the Xomidhan team as a counselor. Then Yes. you start contributing to the book project. That's amazing, and we really value your contribution. Thank you very much. Thank you so much. Okay, আৰু এতিয়া book project teamৰ আৰু কোনোবাই ক'ব বিচাৰিব? Or if you don't mind, মই দুটা এটা নাম কৈ মাতিব খুজিছো তেনেহলে। স্বৰ্ণালী বা আছে? স্বৰ্ণালী বা? Or I can see Arundhati also. Arundhati? Himadridaও আছে। Yeah.
যেতিয়া আহিয়ে দিলো আৰু অৰুণতি নমস্কাৰ মোৰ নাম অৰুণতি মই শিকাগোত থাকো সো ইয়াত মানে 1 জানুৱাৰী ৰাতিপুৱা 7টা বজাত মই এলাৰ্ম দি উঠিছো আজি বাট ফৰ এ গুড কজ সো আই থিংক মাই ইয়াৰ could be better than 2021 and 20 that's my hope but ইয়াৰ লগত কাম সংবিধানৰ লগত almost maybe 10 বছৰ হ'ল since I came to USA I think মই ইমান active নহয় but মানে যিমান পাৰো it is a way for me to keep connecting to my root basically আৰু মই যেতিয়া US আহিছিলো মই যেতিয়া মই মাষ্টাৰ ডিগ্ৰী কৰিব আহিছি US ত মোৰ কাৰণে ইন্টাৰেষ্ট আছিল but মানে I had to like look for information so I think by that like by being a part of Xomidhan I feel like okay maybe I'm making things better for my next generation মোৰ কথাবিলাক সব ইংলিশ আৰু অসমীয়া সব মিক্স হৈ গৈছে এতিয়া so sorry about that কিন্তু মোৰ কাম কৰি বহুত ভাল লাগিলে মই সদায় সন্ধিয়া অফিস শেষ হোৱাৰ পিছত আৰম্ভ হৈ যায় আৰু মই বেছি কন্ট্ৰিবিউট কৰা নাই but it was it for me it's a good positive work that I do in my life personally it's a professional work but it helps me keep my you know like at the end of the year I can oh this is a good thing that I did so even though it's a social work per se or voluntary work I count it as a personal achievement which is for মোৰ কাৰণে মানে that's enough for me to keep going so any other project I'm always available to help I am not very active but I am here thank you Arundhati বহুত বহুত ধন্যবাদ মঞ্জিত মই কনে স্বৰ্ণালীয়ে কৈছো স্বৰ্ণালী কওক মই মানে ইয়াত এতিয়া ৰাতি অলমোষ্ট 11:10 হৈ গৈছে সেইকাৰণে মই লাহে লাহে কথা পাতিছো ল'ৰা ছোৱালী খুৱাই লৈছো সেইকাৰণে মই সংবিধানৰ লগত সিমান এক্টিভলি নহলেও আছো আৰু যিমানখিনি পাৰিছো যেতিয়া কোৱেৰিজ আহিছে যিখিনি মই ক'ব পাৰিছো সেইখিনি কৈছো বাট এইটোৱে ভাল লাগিছে যে আমি ইমান দূৰ আগুৱাই আহিলো ইমান বছৰে কৰি আহিছো আৰু এতিয়া আমি এখন কিতাপ উলিয়াইছো আমি সবে মিলি পেলাই সেইটো কাৰণে সবকে কংগ্ৰেচুলেট কৰিছো আৰু এইটো এটা বহুত ডাঙৰ কাম হ'ল আগলৈও আমি এনেকুৱা কাম কৰি থাকিম খুব ভাল লাগিলে এইখন কিতাপৰ লগত জড়িত থাকি যদিও খুব সামান্যহে কৰিলো আৰু কৰিব লাগিছিলে কিন্তু সময় সুবিধা মিলাই নোৱাৰিলো যেনিবা আগলৈ যি কৰিব পাৰো কৰিম বুলি সেইটো ভাবি থৈছো মনতে আৰু অলৱেজ ৰেডি থ্যাংক ইউ ফৰ মেকিং মি এ পাৰ্ট অফ দিছ টিম থ্যাংক ইউ সোণালী বা মোৰ মনত আছে আমি সংবিধান যেতিয়া ষ্টাৰ্ট কৰিছিলো 2009 মানত মই প্ৰথম ইউ আৰ ওৱান অফ দ্য ফাৰ্ষ্ট যাৰ লগত আমি কনসেপ্টটো ডিসকাস কৰিছিলো Thank you for being part of this it's more than 12 years আমি এই প্রথম কথাটো পাতাৰ thank you it was a pleasure yeah thank you হিমাদ্ৰিদা আছে হিমাদ্ৰিদা hello yes hello মোৰ মাতটো ওলাইছে ন yes ওলাইছে actually I am sorry মানে actually মই মানে ঘৰত নাই অকন বাহিৰত আছো তথাপিও মোক মানে এইখিনি সুবিধা দিয়াৰ কাৰণে ভাল লাগিলে সংবিধানৰ লগত অলপ দিন হ'ল মোৰো কিন্তু মই বেসিক্যালি যে কাউন্সিলৰ আৰু যেতিয়া কিতাপখনৰ কাৰণে এটা চেপ্টাৰ বা এটা টপিকৰ ওপৰত লিখিব ক'লে প্ৰথম প্ৰাঞ্জলে কৈছিলে ইট ওয়াজ একচুয়ালি ভেৰি নাইস কাৰণ মোৰ এৰিয়াৰে হয় এতিয়া মানে আনফৰচুনেটলি যিমানখিনি মই আগতে চাগে কুৱেৰি মানে এইবিলাক আনসাৰবোৰ দিছিলো অফ লেট মই ইমান দিব পৰা নাই বিকজ এগেইন লট অফ ৰিজনছ এণ্ড সেইটো বেয়াও লাগে অকণমান যে এইবোৰ আহি থাকে একচুৱেলি মেইলত চাওঁ দিম বুলি ভাবো থাকি যায় but hopefully maybe I can be more regular in the days to come and I appreciate the entire initiative the whole team ইমান সহজ নহয় কাৰণ আমিও এইবিলাক এই কৰি থাকো ইমান সহজ নহয় আৰু এনেকে মানে because people were not there physically ইমান দূৰ ঠাইৰ সকলোকে কানেক্ট কৰি পেলাই এটা প্ৰজেক্ট কৰা actually maybe it's a worldwide collaboration kind of a thing in a miniature version so I think that was absolutely great and I congratulate the entire team the Xomidhan founders and everybody else I hope এনেকে আৰু আন কেইজন মানেও ক'লে যে এনেকুৱা ধৰণৰ প্ৰজেক্ট চলি থাকিব লাগে maybe we can come up with a new version also maybe this is edition 1 edition 2 like that আৰু maybe আমি এনেকুৱা এতিয়া মানে bilingual হৈছে English and Assamese কিন্তু পিছত maybe আৰু ভাষাটো মানে কৰিব পাৰি নেকি so that maybe you can reach out to more people so এইখিনি কৈকে মই সকলোকে মানে my thanks and my
Congratulations to everybody. Thank you so much. Thank you, Madita. But apuni jehetu Dibrugarh University logot jorito, ami apnar pora we look for your suggestion. Ami kitabkhon keneke mane physically hetu area keneke ami loi jabo paru. Mane apnar poramorkho nischoi bicharim etu khetrot. Agoloi ami kotha pati. Nischoi. I will do my best. Definitely. Thank you. এতিয়া আমাৰ লগত আছে বুলজিত দা। এটা বুলজিত দা কোৱাৰ অনুৰোধ কৰিম আৰু বুলজিত দা এনে এজন মানুহ যোনে আমাৰ কিতাপখনৰ কথা 4-5 বছৰ বুলজিত দাৰ খং উঠি যায় মাজে মাজে কি আমি কিতাপখন এতিয়াও ওলোৱা নাই সো মোৰ মতে বুলজিত দা আপোনাৰ পৰা শুনিবৰ কাৰণে আমি আকলে ৰৈ আছো প্লিজ। মুঠতে মই শুনি পেলাই মই বহুত সুখী অনুভৱ কৰিছো 2022 চনৰ আজি এইটো এটা ভাল খবৰ আছিল এইটো ব্ৰেকিং নিউজ কৰিব লাগে মই এটা ব্ৰেকিং নিউজ কৰিবৰ কাৰণে ৰৈ আছো মানে লঞ্চ হোৱা নাই কাৰণে মই কৰা নাছিলো এটা কথাটো হ'ল যেহেতু মই মানে এটা উত্তৰ দিয়া নাই কিন্তু মোৰ কথাটো হ'ল কি কাৰণ মই অকল পঢ়াত আছিলো সঁচা কথা ক'ব গ'লে মই যেহেতু অসমীয়াৰ লগত মই ইংলিছত কোনো মানে ৰিপ্লাই নিদো মানে মই কৈ দিছো সঁচা কথাটো মানে সঁচা এই সংবিধানৰ গোটেইখিনি ইংলিছত আহিছিলে মই কিন্তু এটাও ৰিপ্লাই দিয়া নাই কিন্তু য'তে যিমান অনুষ্ঠান প্ৰতিষ্ঠানত গৈছো বা লিখা মেলা কৰিছো তাতে সংবিধানৰ ৱেবছাইটৰ এড্ৰেছটো দিছো আৰু এতিয়া এই কিতাপখন নিশ্চয় এতিয়া খালি যেতিয়া আমাৰ অমৰে ফোন কৰিছিলে এতিয়া কিতাপখন বোলে আমাজনৰ পৰাহে ল'ব পাৰিম মই কৈছো গুৱাহাটীত থকা গুৱাহাটীত চিটিতে আছিলো তাৰমানে মই লৈ যাওঁ কিতাপখন বুক ফেয়াৰত যদি ক'ৰবাত আছে নাই চিষ্টেমটো অলপ বেলেগ গতিকে চিষ্টেমটো ঠিক আছে এতিয়া কমপ্লেক্স অলপ হৈ আছে অলপ সেইটো অলপ সহজ যদি কৰি দিয়া যায় মানে কিবা উপায় কৰি পেলাই তেতিয়া অন্তত মানে এতিয়া আমাজনৰ পৰা আহোঁতে অলপ টাইম লাগিব মানে হেৰি কৰি পেলাই গতিকে মই সেইটো কিতাপখন মই হাতত পোৱালে বাট চাই আছো তাৰমানে তাৰপিছত যি পাৰো পদক্ষেপ মোৰ ফালৰ পৰা গ্ৰহণ কৰিম ইয়াকে জানে মোৰ ভাল লাগিছে আৰু হিমাদ্ৰী যেনেকে কৈছে ৰিভিজন কৰি পেলাই এড কৰিব লাগে মানে যিমান পাৰে সোনকালে আৰু এই কিতাপখন মানে পঢ়া কিন্তু লাগিবই যেহেতু ইমান কিতাপ ওলাইছে যেনে পাঞ্জলো কৈছে কিতাপ ওলাইছে হয় কিন্তু আছে কিতাপ কিন্তু ভিতৰত কি বস্তু আছে সেইটো আচল কথা তাৰমানে কিতাপটো আছে কিতাপখন থাকিলে নহ'ব মানে ভিতৰৰ বস্তুৰ ভিতৰত কি আছে বহুতে আচলতে নাজানে আজি নিদৰ্শনা নাই নি নিদৰ্শনা নাই তাই আহিব নোৱাৰিলে কিবা কাৰণ বিশেষ এখনত গতিকে মই সেইটোৱে কৈছো ঠিক আছে পিছত পাৰিম আৰু ধৰি বেলেগ কাৰ্যসূচী আছে মোৰ ফালৰ পৰা বুলজিত দা মই আকৌ এবাৰ আপোনাক কৃতজ্ঞ আমি যেতিয়া কোৰ টিমৰ কথা পাতিলো কিতাপখনৰ কথা এই বুলজিত দা আৰু গালি দিব মানে আমি সেইটো আপোনাৰ পৰা এই ভয়টো আছিলে যে কিতাপখন উলিয়াব লাগে বুলজিত দা ক'ব লাগে এইকাৰণে বহুত বহুত ধন্যবাদ বুলজিত দা সেইটো কাৰণে নাই মই অমৰকটো বহুত দিন ফোন কৰিছো মই অমৰে মানে কয় যে হ'ব অমৰক মই ফোন কৰিলে অকল সেইটো আৰু এদিন মাৰিছিলো ফোন মানে মই ফোনে নুঠিলে মই ভয়তে ফোন ধৰা নাই নি তাৰপিছত নাই মই বোলে এখন বিয়াত আছিলো মই ইমান ফোন মাৰিছো মানে 3-4 মাৰিছো সেইদিনাখন বোলো মই কি হ'ল ফোন ধৰা মই কিবা এটা গণ্ডগোল হৈছে তাৰপৰা কৈছে নাই মই দিল্লীত আছিলো আচলতে মই পিছত ভুল হৈ গ'ল মানে পাহৰি থাকিলো মই ফোন কৰিবলৈ ঠিক আছে বুলজিত দা আজি গুৱাহাটীত এভেইলেবল কৰাটো আমি এমাজনৰ পৰা অৰ্ডাৰ নকৰিলে হ'ব আমি অলপ আগতে কৈছোৱে আমি গুৱাহাটীত আমাৰ প্ৰাঞ্জল কলিতা আছে আমি বাল্ক অৰ্ডাৰৰ কাৰণে প্ৰাঞ্জলক কন্টাক্ট কৰিম আৰু প্ৰাঞ্জলৰ লগত কিছুমান কপি থাকিব গতিকে সেনেকে ধৰণে আমি এভেইলেবল কৰিম গুৱাহাটীত থকা বিলাকৰ কাৰণে এইটো অসুবিধা নহয় বাকি বিলাকৰ কাৰণে আমি অলপমান এমাজন ৰুটটোৰ কাৰণে ভবা হৈছে আৰু শুনা এইটো মানে কি হয় অসম চৰকাৰৰ এডুকেশ্যন মিনিষ্টাৰৰ যোগেদি ভালকে যদি এটা প্ৰপ'জেল দিয়ে যে গোটেই স্কুলবিলাকৰ লাইব্ৰেৰীত যদি এটাকে কপি মানে পঠাব পৰা যায় তাৰমানে একো ডাঙৰ কথা নহয় মানে আজিকালি লাইব্ৰেৰীৰ পৰা কিতাপ কিনেই সৰ্বশিক্ষা বা বেলেগ ধেৰ মিছন আছে মানে যদি এইখন জাষ্ট প্ৰেছক্ৰাইব কৰি দিব লাগে আৰু লাইব্ৰেৰীৰ কাৰণে মানে লাইব্ৰেৰী কমিটিৰ মেম্বাৰবিলাকে চবে নিশ্চয় সংবিধানৰ বিষয়ে জানেই লাইব্ৰেৰী যিবিলাক ডিষ্ট্ৰিক্ট লাইব্ৰেৰী বিলাকৰ কাৰণে প্ৰতি বছৰে কিতাপৰ কাৰণে লিষ্ট বিচাৰে গতিকে এইখন এটা অফিচিয়েল লেটাৰ টাইপত এডুকেশ্যন মিনিষ্টাৰ হেল্থ চিফ মিনিষ্টাৰক দি পেলাই প্ৰত্যেক লাইব্ৰেৰীতে অসমৰ আৰু প্ৰত্যেকখন স্কুল কলেজৰ লাইব্ৰেৰীত যাতে স্থান থাকেই এখন খালি অফিচিয়েল লেটাৰ এখন জাষ্ট উলিয়াই দিব লাগে একো ডাঙৰ কথা নহয় মানে এইটো কৰিবৰ কাৰণে মানে ঠিক আছে বুজিছো কৰিব লাগে কথাটো ঠিক আছে এইটো ভাল পৰামৰ্শ আমি নিশ্চয় সেই বিষয়ত আমি কাম কৰিব চেষ্টা কৰিম ঠিক আছে সো আমি সংবিধানৰ বুক টিমৰ পৰা মূলত শুনিলো আমি আৰু কোনোবা আৰু ক'ব বিচাৰিব নেকি নহলে আমি নেক্সট কাৰ্যসূচীত যাম যেটো আমি মানে সৈকত আছে সৈক বিশ্বজিত সবে অলপ ক'লে বিশ্বজিতৰ লগত আমি বহুত ঘূৰিলো অলপমান চমুকে যদি বিশ্বজিত কৈ দিয়া বিকজ প্ৰিন্টিংৰ ক্ষেত্ৰত তুমি বহুত সহায় কৰিছা প্লিজ থ্যাংক ইউ বহুত কষ্ট কৰিছিলো অৱশ্যে প্ৰাঞ্জলদা আছিলে কংকন আছিলে আমি প্ৰিন্টিংৰ কাৰণে কোভিডৰ মাজতো মানে সকলোখিনি প্ৰট'কল মানি গৈছিলো পাণবজাৰত তেওঁলোকৰ লগত ডিছকাছ কৰিলো বাট ফাইনেলি চন্দ্ৰপ্ৰকাশনৰ অকণমান ডিলেড কোৱা যেন দেখাৰ পিছত আমি চেঞ্জ কৰিব লগা হ'ল যি হওক আল্টিমেটলি ইমান ধুনীয়া এটা প্ৰজেক্ট হৈ গ'লগে সেইটো কাৰণে বহুত ভাল লাগিছে আৰু সৰুকে হ'লেও কিবা এটা সংবিধানৰ লগত থাকি কাম এটা কৰিব পাৰিলো
বহুত প্ৰাউড ফিল হৈছে কিছুমান কাম টাইমলি ভালকে ডেলিভাৰ কৰিব হয়তো নোৱাৰিলো তাৰ কাৰণে যাতে বেয়া চেয়া নাপায়ো বাকী ভাল লাগিলে আৰু আজি এটা ইমান ধুনীয়া নতুন দিনটোতে বছৰটো নতুন দিনটোতে যাতে এটা ভাল এচিভমেন্ট এটা হ'ল যেন লাগিছে সো আৰু যাতে আমি ভাল কিবা কৰি যাব পাৰো তাকে আশা ৰাখিলো থ্যাংক ইউ থ্যাংক ইউ ধন্যবাদ বিশ্বজিৎ মানে তোমাৰ সহায়ৰ কাৰণে ধন্যবাদ আগলৈ আমি নিশ্চয় আৰু প্ৰজেক্ট লম সকলোৱে কৈছে আমি আৰু প্ৰজেক্ট লম এবাৰ নিশ্চয় আমি এইটো মানে আধৰুৱা কাহিনী হৈ আছে চন্দ্ৰ প্ৰকাশনটো এইটো আমি সম্পূৰ্ণ কৰিব চেষ্টা কৰিম ঠিক আছে আৰু আছে আমাৰ কিতাপৰ সালিক কিবা সাইক Okay, I think they are ready হোৱা নাই ঠিক আছে আমি তেনেহলে আমি আকৌ এবাৰ আহিম আমি ইনভাইটেড কিছুমান মানুহ আছে আমাৰ আৰু আমাৰ সংবিধানৰ কাউন্সিলৰ কিছুমানো আছে যোনে কিতাপ প্ৰজেক্টৰ লগত জড়িত নাই কিন্তু তথাপি আজি আহিছে তেওঁলোকৰ পৰা শুনিব খুজিম তাৰ আগতে আমি আমাৰ কোৰ টিমৰ আমাৰ যিকেইটা আছে আমি 9 জন মান আমি তেওঁলোকক অলপকে ক'ব অনুৰোধ জনাইছো তেওঁলোকে নিজৰ অভিজ্ঞতাখিনি যাতে কয় খুব সময়কে যদি কয় যে কিতাপৰ প্ৰজেক্টৰ লগ হৈ পেলাই কেনে পালে আৰু কিবা পৰামৰ্শ বা কেনেকৈ আগুৱাই নিব পাৰি এই বিষয়ে আচ্ছা কোৰ টিমৰ এজনকে যদি কয় আমি এলফাবেটিক্যালি যাব পাৰো কাৰণ আমাৰ ভালে কিজন আছো আমি আটাইকেইটা এলফাবেটিক্যালি অমৰ্ডাৰ পৰা আৰম্ভ কৰিব পাৰি ধন্যবাদ মঞ্জিত প্ৰথমতে সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনালো আজি মোৰ কাৰণে বহুত এটা সুখৰ দিন মানে বছৰৰ প্ৰথম দিনাখনে আমি এটা ইমান ভাল কাম এটা মানে ষ্টাৰ্ট কৰিব পাৰিছো আৰু এই সপোনটো কিজানি আমাৰ বহুত দিনৰ আছিলে মঞ্জিত মই মানে কিমান দিনৰ পৰা কিমান বছৰৰ পৰা আমি সপোনটো খেদি আছো আৰু আজি ফাইনেলি সপোনটো ফলিয়াইছেগে গতিকে বহুত হ্যাপি মই আৰু ইমানখিনি নতুন মানুহ আহিছে আমি যেতিয়া প্ৰথমতে ষ্টাৰ্ট কৰিছিলো হাৰ্ডলি কেইজনমান 3-4 জন মানে ষ্টাৰ্ট কৰিছিলো আৰু এতিয়া আমি যেতিয়া দেখো যে 12 বছৰ ধৰি আমি এইটো সাস্টেইন কৰিব পাৰিছো কিমান জন মানুহে সহায় কৰিছে কিমান জন মানুহে এই জাৰ্নিটোত আমাৰ লগ হৈছে এই কথাটো ভাবি পেলাই মোৰ কেতিয়াবা গৰ্ব অনুভৱ হয় কিন্তু এইটো সম্ভৱ নহলতেন যদি সকলোৱে মানে সহায় সহযোগিতা আগ নবঢ়ালেহেঁতেন সেইটো সেইকাৰণে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো আৰু কিতাপখন ওলোৱা অলপমান দেৰি হ'ল বিভিন্ন সমস্যা আহিছিল এজন মানুহে আমাৰ এটা মোৰ এটা ঘটনা মনত আছে যে এজন আমাৰ কাউন্সিলৰে তেখেত এতিয়া বৰ্তমান কাউন্সিলৰ হিচাপে নাই তেখেতে আমাক চ্যালেঞ্জ দিছিলে যে এই কিতাপখন 2030 চনতো নোলাব তো সেই দিনৰ পৰাই মই ভাবি লৈছিলো যে কিতাপখন যেনেকৈ নহওক আমি কিতাপখন উলিয়ামেই আমি আমাৰ লেহেমীয়া হ'ব পাৰে কিন্তু আমি থমকি নৰওঁ কেতিয়াও আমি থমকি নৰওঁ আগলৈও আমি থমকি নৰওঁ এই আমি এই কথাটো সকলোকে জনাব বিচাৰিছো আৰু আপোনালোকেও সহায় সহযোগিতা আগবঢ়াই যাওক আমি সকলোৱে আগবাঢ়ি যাওঁ তাকে লৈ পেলাই মই সকলোকে ধন্যবাদ জনাই আৰু প্ৰাঞ্জলক বিশেষ ধন্যবাদ জনাই সেইটোৱে আৰু মোৰ বেলেগ ক'বলগীয়া নাই ভাল লাগিছে থ্যাংক ইউ অমৰ্দা তো আমি সবৰে কাৰণে আপোনালোকে যদি জানে সংবিধান ওয়েবসাইটটোৰ কমপ্লিট টেকনিক্যাল ব্যাকগ্ৰাউণ্ডটো অমৰ্দাই চাই আছে কাৰণে সংবিধান.org টো চলি আছে জাস্ট সকলোৰে কাৰণে তো অংশুমান আমাৰ এক্সপাৰ্ট গ্ৰাফিক্সৰ ভিডিঅ'ৰ আমাৰ যিমান ধুনীয়া গ্ৰাফিক্স সোশ্যাল মিডিয়া যায় সবতে অংশুমানে নিজৰ এক্সপাৰ্টিছটো দেখুৱায় অংশুমান অলপমান থ্যাংক ইউ মঞ্জিত দাস পোনপ্ৰথমতে সকলোকে নৱবৰ্ষৰ শুভেচ্ছা যাচিলো আৰু হয় অমৰদাই যিখিনি কথা ক'লে কি মানে এইটো ইমান মানে এই বুক প্ৰজেক্টটো একচুয়ালি ইমানেই পুৰণা কি মইও সেই ষ্টুডেন্ট হিচাপে বা জাস্ট কলেজৰ পৰা পাছ আউট কৰি পেলাই সংবিধান জয়েন কৰিছিলো আৰু আজি মানে মোৰ দাঢ়ি পকি গ'ল সো কিন্তু মানে ইভেন্টুৱেলি যে হৈ গ'ল এইটো মানে সবৰে সপোন আছিল কোৰ টিমৰ এটা মানে কামটো উঠো আকৌ মাজতে এটা ব্ৰেক হয় কাৰণ মানে সিম্পল ৰিজনটো আছিল কি আমাৰ সবৰে নিজৰ এটা ব্যক্তিগত জীৱন আছে ব্যস্ততা আছে কিন্তু
তাৰ পিছতো আজি এই কিতাপখন যেতিয়া হাতত আহিছে, চবৰে হাতত আহিব বা আহিছে, মানে সেইটোৰ মানে যিটো ইমোচন, মানে সেইটো একেবাৰে বেলেগ হয়। আৰু বৰ্তমান মই চাগে শব্দৰে বুজাব নোৱাৰিম কি হৈছে। হয়, বহুতৰ বহুত কাম আছে, দীপজ্যোতি আছিলে, দীপজ্যোতিৰ কাম আছে, বহুতে বহুত ইয়াতে অৰিহণা আগবঢ়াইছে, বহুতে বহুত সুবিধা সহায় কৰি দিছে এইখন আগবাঢ়ি যোৱাত। আৰু যেনে আমাৰ প্ৰত্যেকজন কাউন্সিলৰে যোনে আজিলৈকে সংবিধানত এটা আনচাৰ দিছে, সেই আনচাৰ বা উত্তৰটোত সহায় কৰিছে, সেই প্ৰত্যেকজন কাউন্সিলৰ যোন ধৰক আজি আমাৰ লগত চাগে জড়িত নাই সংবিধানৰ লগত, কিন্তু তেওঁলোকৰ সেই উত্তৰটো আজি সেই কিতাপখনত আছে, এক লাইন হলেও আছে, এটা শব্দ হলেও আছে। চ' মই সেই প্ৰত্যেকজন কাউন্সিলৰ যোনে সংবিধানৰ লগত আৰম্ভণিৰ পৰা জড়িত হৈ আছে, আজি এটলিষ্ট এই বুক লঞ্চৰ জৰিয়তে মই তেওঁলোকক ধন্যবাদ জনাব বিচাৰো কি তেওঁলোকে সংবিধানৰ এই পদক্ষেপটো আগবঢ়াবলৈ সহায় কৰিছিলে। আৰু কোনোবাই 2010ত কিবা এটা আনচাৰ দিছিলে, তাৰে কিবা অলপমান আমাৰ সেই কিতাপখনতো পাব নাপাব সেইটো বেলেগ কথা, কিন্তু সকলোকে ধন্যবাদ। আৰু এগেইন শেষৰ পিনে প্ৰত্যেকজন যোনে যোনে আৰ্টিকেল সহায় দিছে, যোনে এডিট কৰিছে, এডিটৰ অংকিতাই হওক, কিম্পিয়ে হওক, অনিন্দিতা হওক, আৰু সৰ্বশেষত প্ৰাঞ্জল দাই যদি মানে প্ৰাঞ্জল দাই মোক এটা কথা কৈছিলে, আঞ্চুমান মানে এৰি নিদিওঁ, মই ধৰিছো যেতিয়া আঞ্চুমান তুমি এৰি নিদিওঁ, তুমি টেনচন নলবা, খালি সহায় কৰি গৈ থাকা, যি লাগে মোক দিবা, খালি দেৰি নকৰিবা। চ' সেইয়াই আৰু মানে আজি ভাল লাগিছে। হয়, মই গ্ৰাফিক্স খিনি বনাওঁ, আৰু এই ভিডিঅ'টোৰ যিটো মই বনাইছো সেইটো মই বহুত দিনৰ পৰা মানে বহুত বছৰৰ পৰা ৰৈ আছো, কোনদিনাখন মানে লঞ্চ অফ সংবিধান প্ৰজেক্টৰ ভিডিঅ'টো বনাম, প্ৰমো ভিডিঅ'টো বনাম, আৰু আজি হৈ গ'ল। চ' সকলোকে ধন্যবাদ, যোন যোন জড়িত হৈ আছে, সিমানখিনি আৰু সামৰিছো। থেংক ইউ। Thank you, Kuman. Thank you. Very nicely said. Thank you very much. It's Dipjyoti. Dipjyoti? Oh, yeah. 10 সেকেন্ড দিবনে বাৰু? Okay, তেনেহলে আমি বেলেগটোত গুচি যাওঁ, তেনেহলে ন, I will come back. মই আকৌ আহিম। ঠিক আছে। তো কংকন। ধন্যবাদ মঞ্জিতা। মোৰ নাম কংকন ঠাকুৰীয়া। মই সংবিধানৰ লগত যোৱা 3 বছৰ ধৰি জড়িত হৈ আছো। মই মেইনলি কোৱেৰি হেণ্ডলিং আৰু আসাম ট্ৰিবিউনেলৰ যিটো আমাৰ টাইপ আছে সেইটো চাওঁ। বুক প্ৰজেক্টটোৰ লগত মই ইমান বেছি জড়িত নহয়। মই মেইনলি অপাৰেশনেল এক্টিভিটিজ চাইছিলো। বুক প্ৰিন্টিঙৰ সময়ত যেতিয়া গুৱাহাটী যাব লগা আছিল, তেতিয়া প্ৰাঞ্জলদাৰ আৰু বিশ্ববিদ্যালয়ত গৈছিলো। অন্য তাৰ বাহিৰে বুক প্ৰজেক্টৰ সঁচাকৈ ক'লে মোৰ ইমান কন্ট্ৰিবিউশন নাই। চ' মই যেহেতু কেৰিয়াৰ কোৱেৰিৰ হেণ্ডলিঙৰ লগত জড়িত, চ' মই সকলো কাউন্সিলৰক এই চেগতে ধন্যবাদ জনাওঁ। তেওঁলোকৰ এনচাৰৰ কাৰণেহে আমি সময়মতে আমাৰ ষ্টুডেণ্টখিনিক কুৱেৰিখিনি এনচাৰ দিব পাৰো, আৰু আসাম ট্ৰিবিউনৰ লগতো আমাৰ যোনটো টাইপ আছে সেইটো কণ্টিনিউ কৰিব পাৰিছো। আৰু ভৱিষ্যতলৈ যিহেতু আমি নতুন প্ৰচেষ্টা ল'ম, বা আপোনালোকৰ পৰা কিবা যদি নতুন প্ৰচেষ্টা ল'ব খোজে, সেইটা আমি আপোনালোকক সহায় কৰিব পাৰিম, বা আপোনালোকৰ পৰাও সহায় বিচাৰিম। সেইখিনি। ধন্যবাদ। Thank you, Konkon. ইয়াৰ উপৰি কংকনে আমাৰ আসাম ট্ৰিবিউনটো চোৱাৰ উপৰি আমাৰ ফাইনেন্সিয়েল ইয়াৰ ৰিভিউ যিবিলাক কেলকুলেশ্যন বিলাক কংকন আৰু মই কৰো। So কংকন, thank you very much for this. এতিয়া কবিতা আমাৰ লিগেল সাইডটো চাই, আমাৰ লিগেল যিবিলাক অব্লিগেশন থাকে সেইটো কবিতা চাই। কবিতা। Thank you. First of all, I'm more comfortable with English, so please bear with me. First of all, the thanks is totally due to the book team led by Pranjal. He kept on it. He was very, very sweet. He made us all work. I remember that I was very late in submitting my article, but then he kept on. He was very kind, but he was very firm. So I think that credit for completion of this book goes to Pranjal. Like everybody has said, we started this project quite a few times in the past, but then we had to abort it because of various reasons. But thankfully, you were there at the helm of affairs. In fact, there were other people also at the helm of affairs, and thanks to them also. The second thing, I feel that at this time and age, we have an information or data overload. So I'm not saying because it's this book is from Xomidhan, but I've seen the contents a bit, and I feel that every school and college will actually enrich themselves if they have this book with them. So I would actually request every one of us to contribute to take this book to every school and college of the Northeast. That's one. Second thing is, like everybody said, of course, there is always room for improvement. If people are there to actually tell us what they feel we could add more, that'd be really helpful. And
if I may add about Xomidhan, Xomidhan is celebrating its 12th anniversary. So, like everybody has said, Xomidhan has actually enriched each one of our lives. It has changed so much of me. It has made me a better person. I'm sure everybody has experienced that. So thank you to Xomidhan. Thank you to this great organization. I hope we continue to grow stronger and better with every passing day. Thank you. Thank you, Manjeet. Thank you. Thank you, Kavita. Very nicely said, and thank you for your what you said. Eta Manjil. So Manjil, so all the webinars that we did, and মই already কৈছো আমাৰ যিবিলাক webinar বিলাকৰ কথোপকথন বিলাক আমি অসমীয়া ট্ৰান্সলেট কৰি পেলাই আমি ইয়াতে কিতাপখনৰ সন্নিৱিষ্ট কৰা হৈছে এইখিনি এই গোটেই webinar বিলাকৰ বেকগ্ৰাউণ্ডত মঞ্জিলে আছিলে তো মঞ্জিল প্লিজ দুআষাৰমান কোৱা ধন্যবাদ মঞ্জিতা সকলোকে নৱবৰ্ষৰ শুভকামনা জনাইছো আৰু সংবিধানৰ সকলো সদস্যলৈ অভিনন্দন জনাইছো এই কিতাপখনৰ আজি শুভ উন্মোচন হ'ল মই এই কিতাপৰ লগত ইমান জড়িত নাছিলো কিন্তু মই দেখিছো যোন কেজন সদস্য বা আমাৰ কাউন্সিলৰ জড়িত হৈ আছিল তেওঁলোকে কষ্ট কৰিছে আৰু মই আশা কৰো যে এই কিতাপখনে ছাত্ৰ-ছাত্ৰী যিসকল ছাত্ৰ-ছাত্ৰীয়ে কিতাপখন পঢ়ে তেওঁলোকক অনুপ্ৰেৰণা জনাব আৰু তেওঁলোকৰ কেৰিয়াৰ বিষয়ত কিবা যদি সমস্যা আছে তাৰ সমাধান দিবলৈ সম্ভৱ হ'ব ইমানখিনি কৈ মই মঞ্জিতলৈ আকৌ পুনৰ দিছো থ্যাংক ইউ মঞ্জিত ধন্যবাদ এটা আছে পাৰ্থ প্ৰাঞ্জলে অলৰেডি কৈছে হি হাতীমাৰি ভৰুকাত ভৰাওতে পাৰ্থৰ ডাঙৰ ভূমিকা আছে তো পাৰ্থ প্লিজ ধন্যবাদ মঞ্জিতা মই পাৰ্থ মিশ্ৰ সংবিধানৰ লগত আজি অলমোস্ট 9-10 বছৰ জড়িত হৈ আছো আৰু সংবিধানত মই question সুধিছো সংবিধান ফৰামত মই নিজৰ question সুধিছো কাউন্সিলৰ হিচাপে আছিলো আৰু আলটিমেটলি কোৰ টিমতো আছো বহুত বছৰ ধৰি পেলাই আৰু এই গোটেই বুক প্ৰজেক্টত মই মোৰ অৰিহণা আছিলে কিছুমান question down select কৰাৰ আৰু after that Pranjal da our team has done a really excellent job তেওঁলোকে ইমান লাগি মিলি পেলাই গোটেই book project to সফল কৰি তুলিছে এটোৰ কাৰণে Pranjal da and the whole company সবকে মোৰ আন্তৰিক ধন্যবাদ আৰু শুভেচ্ছা জনালো আমি সংবিধানত অকল বুক প্ৰজেক্টে নহয় তাৰ উপৰিও আনন্দ বহুত কিবা কিবি আইডিয়াছ আমি মাজে মাজে কৰি থাকো ফ্ৰম মঞ্জিদাই কোৱাৰ নিচিনাকে আমি লকডাউনৰ মাজত বহুতো ৱেবিনাৰ অৰ্গেনাইজ কৰিছিলো কাউন্সেলিং সেশন অৰ্গেনাইজ কৰিছিলো তাৰ উপৰি স্কলাৰশ্বিপ প্ৰগ্ৰামছ এণ্ড আদাৰ থিংছ সো মাজে মাজে নতুন আইডিয়া কিছুমান আমি ইয়াতে আৰম্ভ কৰো এণ্ড মই ভাবো যে সকলো কাউন্সিলৰে তেওঁলোকৰ যদি কিবা ধৰণৰ এনেকুৱা আইডিয়া থাকে যিটোৱে নেক্সট জেনেৰেশ্যন অসমৰ নেক্সট জেনেৰেশ্যনক এডুকেশ্যন কেৰিয়াৰ বিল্ডিং বা তেওঁলোকৰ ইণ্টেলেকচুৱেল গ্ৰোথত যদি সহায় কৰে তেওঁলোকে যাতে আমাক তেওঁলোকৰ আইডিয়াবোৰ শ্বেয়াৰ কৰে আমাৰ লগত কাম কৰে আৰু অবভিয়াছলি তেওঁলোকে নিজা ধৰণে কিবা কিবি কাম কৰিও আছে বাট আমি সদায় all the time we keep looking for new ideas so কাৰোবাৰ যদি নতুন আইডিয়া আছে definitely share কৰক যাতে আমি সেইবোৰ আইডিয়াও যাতে ভৱিষ্যতে আমি সংবিধানৰ পৰা তাৰ ওপৰত কাম কৰিব পাৰো but other than that আজিৰ এই session to mostly about the book and really great job by Pranjal da আৰু সকলো টিমৰ so মোৰ অশেষ ধন্যবাদ আৰু সকলোকে নৱবৰ্ষৰ শুভকামনা জনালো Thank you, Parto. I think এটো ধুনিয়া পইণ্ট যে কাৰোবাৰ যদি কিবা পৰামৰ্শ আছে আমি প্লিজ শেয়াৰ কৰিব আমি যিমান পাৰো কন্ট্ৰিবিউট কৰিব যদি পাৰো আৰু আপোনাৰ পৰামৰ্শৰ জৰিয়তে আমি নিজেও কিবা এটা নতুন বস্তু শিকিব পাৰিম so please feel free to reach out to us anytime so আমি কোৰ টিমৰ অলমোস্ট শেষ হৈছে দীপজ্যোতি বাকি ৰৈ গৈছে আৰু এটা টাইম ওয়াইজ আই থিংক আমি ঠিক কৰি আছো এতিয়া 1 ঘণ্টা হোৱা নাই আমি অলমোস্ট শেষৰ পিনে আহিছোৱে তো দীপজ্যোতি নমস্কাৰ সকলোকে মই দীপজ্যোতি সংবিধানৰ কথা মই প্ৰথম 2011 চন মানত গম পাইছিলো তেতিয়া হয়তো অনলাইন প্ৰফাইল এটা বনাইছিলো কিন্তু মই বহুত দিন তাতে এক্টিভ নাছিলো 2019 চনত মঞ্জিল আৰু মঞ্জিত দা তেওঁলোকৰ সৈতে কথা পাতি পেলাই মই টিমত জয়েন কৰিছিলো গতিকে ধন্যবাদ জনালো তেওঁলোকক মই আৰু তেতিয়াই আসলতে এই কিতাপখনৰ কথা আলোচনা হৈছিল প্ৰথম এখন দুখনমান মিটিঙৰ পিছৰ পৰাই কিতাপৰ আলোচনা হৈছিল তাৰ পিছত আৰু সেই পেণ্ডেমিক বুলি বহুত বস্তু পিছুৱাই গৈ আছে
আৰু এতিয়া মাজতে এক বছৰমান ময়ো অলপ এক্টিভ নাছিলোঁ এতিয়া কুৱেৰি কামখিনি মাজে মাজে মই কৰি আছোঁ কিতাপখন প্ৰকাশ হোৱাৰ কাৰণে যথেষ্ট ভাল লাগিছে মনটো আশা কৰোঁ সকলোকে কিতাপখনে সহায় কৰিব পাৰিব ছাত্ৰ ছাত্ৰীসকলক কিন্তু এনে এই কুৱেৰি কামখিনি জড়িত থকা হিচাপে মই এটা কথাহে ক'ব খুজিছোঁ মানে পোনপটীয়াকৈ কিতাপখনৰ সৈতে জড়িত নহয় কিন্তু হয়তো আমি সংবিধান 2.0 ধৰণৰ চিন্তা এটা কৰিবলৈ হৈছে কাৰণ এটা কথা মই লক্ষ্য কৰিলোঁ যে বহুত সময়ত আমি হয়তো অকণমান মানে যিখিনি উচ্চ শিক্ষা লাভ কৰা ছাত্ৰ ছাত্ৰী তেওঁলোকৰ কথাত আমি বেছি গুৰুত্ব দিছোঁ মানে সেইটো বেয়া কথা নহয় কিন্তু হয়তো মানে যিখিনি সাধাৰণভাৱে শিক্ষিত ল'ৰা ছোৱালী তেওঁলোকৰ কাৰণেও বহুতখিনি কাম কৰা সুবিধা থাকিব পাৰে মানে দেৰ ইজ প্লেণ্টি অফ ৰুম এট দ্য বটম ক'বলৈ গ'লে আৰু হয়তো আমি সংবিধানৰ যিটো মানে ইমেইলৰ মাধ্যমত কৰি দিয়া প্ৰচেছটো ইতিমধ্যে অকণমান পুৰণি হৈছে মই ভাবোঁ আৰু কাকতত পঢ়াও কম গতিকে আমি হয়তো অডিঅ' ভিজুৱেল মাধ্যমলৈ যোৱাটো সময়ৰ দাবী হ'ব পাৰে গতিকে বাকীসকলেও যদি তেনেকুৱা কিবা চিন্তা কৰে বা কিবা পৰামৰ্শ দিয়ে ভাল হ'ব বুলি মই ভাবোঁ আৰু তাকে কৈ মই মোৰ কথাখিনি শেষ কৰিলোঁ সকলোকে ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ শেষত Thank you, Dipjyoti. এতিয়া Dipjyoti এটা ধুনীয়া পইণ্ট কৈছে যে আমি ইনফেক্ট আমি যোৱা 3-4 মাহৰ পৰা অলপ ভাবি আছো যে আমি অডিঅ' ভিজুৱেল লাইনত কেনেকে যাব পাৰো আৰু সাধাৰণ ছাত্ৰ ছাত্ৰীবিলাকে বুজাকে আমি বস্তুটো কেনেকে দিব পাৰো সো সেইটো আমি অলপ ভাবা চিন্তা কৰিছো কোনোবা যদি ইন্টাৰেষ্টেড মানুহ আছে এইটো বিষয়ত আপুনিও হ'ব পাৰে মিটিঙত থাকাবিলাক বা ইয়াৰ বাহিৰেও যদি কোনোবা আছে প্লিজ আমালৈ অলপ যদি আপোনাৰ আইডিয়াখিনি শ্বেয়াৰ কৰে আমাৰো অলপ আইডিয়া আছে আমি যদি একেলগে অলপ কাম কৰিব পাৰো কিবা চাগে এটা ভাল প্ৰডাক্ট ওলাব পাৰে সো মই অনুৰোধ জনাম আমাৰ দীপজ্যোতি এইটো বস্তুটো চাই আছে অনুৰোধ জনাম কাৰোবাৰ যদি কিবা আইডিয়া আছে প্লিজ যাতে আমালৈ অলপ গেট ইন টাচ কৰে সো আমি এতিয়া আমি শেষত আমি মানে আমাৰ কিছুমান যিবোৰ সংবিধানৰ কাউন্সিলৰ যোন মানে বুক প্ৰজেক্টৰ লগত ডাইৰেক্টলি জড়িত নাই কিন্তু তেওঁলোকো আমাৰ ইয়াতে আছে কিন্তু তেওঁলোকৰ তাত হেতু আমাৰ শেষ কাৰ্যসূচী আজিৰ প্ৰগ্ৰামটো তেওঁলোকৰ তাত যোৱাৰ আগতে আমাৰ শিৱানী আছে শিৱানী ৰাজবংশী শিৱানী আমাৰ লগত এজ এ প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ কাম কৰি আছে যোৱা 8 মাহ মান সংবিধান ল শিৱানী তুমি অলপমান কৈ দিয়া দুআষাৰমান At first, I wish all of you a very happy new year. Secondly, মই সংবিধান এপ্ৰিলত জইন কৰিছিলোঁ and I feel honored to be a part of this organization কাৰণ মই বহুতখিনি কথা শিকিব পাৰিছোঁ নতুন আৰু মানে মই মোৰ যদি কিবা আইডিয়া আহে মই মানে শ্বেয়াৰ কৰোঁ মনজিত দাকো কওঁ প্ৰাঞ্জল দাকো কওঁ and মই ভাবো এই বুকখনে আমাৰ মনত যিবিলাক কুৱেশ্যনছ থাকে ৰিলেটেড টু কেৰিয়াৰ যিবিলাক আমাৰ মানে ক্লিয়াৰ নহয় সো সেইবিলাক মানে যথেষ্টখিনি সলভ কৰিব বুলি মই আশা কৰোঁ and I think this book will take a new journey to Xomidhan. So thank you. Thank you, Shivani. So আমি শেষৰ পিনে আগবাঢ়িছো শেষত মই এতিয়া আমি 3-4 জনে মই দেখি আছো মই বেয়া নাপাই যদি মই নামকাৰীয়ে ডাইৰেক্ট কম প্লিজ ডোন্ট মাইন্ড ফৰ পুটিং ইউ অন স্পট প্ৰথম মনোৰঞ্জন পেগু মনোৰঞ্জন দুআষাৰমান যে মনোৰঞ্জন has been very old to সংবিধান বহু দিনৰ পৰা এই সংবিধানত আছে Hi, can you hear me? Sorry. Yes, hello? Yes, loud and clear. Yeah. Okay. Yeah, I don't know. I just joined. I got the email and I thought I'd join. Moi Xomidhan, I think join kora bhut. I think from the early stages I have been as a counselor into. I think it was Satyakamda who brought me inside. I think so, and then I think as a fresh graduate out of this, and then after that I have been there. Social worker query অলপ কম আহে তো যিমান আহে try to answer কৰিছো আৰু পুৰণা answer বোৰ দি I think resolve হৈ যায় questions বোৰ but mostly I have been there for social work only but I think this is a great initiative I think such an initiative is needed I think we have to take care of educational revolution almost somewhat so I think it's very very important I was in fact thinking of doing something similar in terms of physical workshops plus something like this online even for missing students mainly the marginalized or underprivileged who cannot have access to even internet so I think something like this going yearly twice thrice workshops like that so I think this is a great initiative to learn from and I think the book will get very very good I think I have not seen the book yet but I will probably have a look and I will read it out try to translate it for possibility and then I don't know kiman apnaloke kinike bhabise I was sorry I was not part of in the beginning
So I don't know if it was an open source book, like if people could access it, then I think it makes much more sense, because I think it's knowledge and everything should be open source. I believe in that. So that's what I thought. It's more towards, because especially people might not be able to afford it. So that's it. But great. I think I know some of you, at least socially and when social media, truly keep doing great work. And if anytime, if you feel like I can contribute in some extent, please do not hesitate to get in touch with me. And anytime I'm free, and I can just, professionally, I work with the International Trade Union Movement. So I can always support in terms of NGO jobs, and in terms of, mostly in terms of LORS, SOP writings, and also some of social work queries. Thank you. Thank you, Manoranjan. I think some of you, if you don't know, Manoranjan is very active on Twitter. Tar dhunia tweet ahi thake, moi hodai follow karu. So you can also check out Manoranjan's Twitter account. Thank you, Manoranjan. So আমাৰ জুৰি আছে, জুৰি আমাৰ সংবিধানৰ লগত আছিলে এজ এ প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ। আমি বহুত দিন জুৰিৰ লগত একেলগে কাম কৰিছো। জুৰি, thanks for joining. দুআষাৰমান। Manjida, thank you. First of all, Happy New Year to everyone. Aru news to আজি পালো, মানে মোক প্ৰাঞ্জল দায়ে আজি দুদিনমান আগতে মেছেজ কৰিছিলে এই প্ৰগ্ৰামটোৰ কথা। তো মই তেতিয়া লগে লগে কৈছিলো মই জইন কৰিম বুলি। সো আজি জইন কৰি আৰু তাতে গম পালো এনেকুৱা ধুনীয়া এখন বুক লঞ্চ কৰিছে বুলি। তো সঁচাকে বহুত ভাল লাগিলে, আৰু গোটেই টিমটোক শুভেচ্ছা থাকিল। মই কিবা অলপ পাৰ্চনেল কাৰণত সংবিধান কোৰ টিমৰ পৰা মই অলপ আঁতৰি আছো, কিন্তু সংবিধানৰ প্ৰতি মোৰ সদায় এটা মানে বেলেগ ধৰণৰ সফট কৰ্নাৰ আছে। আৰু প্ৰত্যেকজন মেম্বাৰকে মই মানে যেতিয়া মই তেতিয়া কাম কৰিছিলো, মানে তেতিয়া মই মানে সবৰে লগত ধুনীয়াকে কথা চথা পাতিছিলো। সো এই টিমটো মানে মোক লাগ ফেমিলি। সো মই সদায় মানে সংবিধানৰ আগুৱাই যোৱাৰ কাৰণে কামনা কৰো। আৰু যেনেকে নহওক কেনেবাকে কেতিয়াবা যদি আকৌ কিবা কিবি প্ৰজেক্ট আহে, কাম কৰিব পালে মই নিশ্চয়কৈ আনন্দিত হ'ম। আৰু অল দ্য বেষ্ট টু এভৰিৱান। এণ্ড মানে সংবিধানৰ সদায় মানে এনেকেই আগুৱাই গৈ থাকক, সেইটোৱে কামনা কৰিলো। থেংক ইউ so much. Thank you, Juri. So আমি আৰু দুজন আছে, বৰ্ণালী বাইদেউ আৰু সাইক। সাইক এতিয়া শুনা পাইছে নেকি মোক? সাইক I think শুনি পোৱা নাই। তো বৰ্ণালী বাইদেউ আছে আমাৰ লগত। বৰ্ণালী বা দুআষাৰমান কওক। হেল্ল', সকলোলে নৱবৰ্ষৰ বহুত শুভেচ্ছা থাকিল। শুনা পাইছে না? পাইছো কওক। মই খুবেই আনন্দিত, মানে এই গোটেই হেৰি প্ৰজেক্ট আৰু এজ এ হোল সংবিধান বিষয়টো আৰু হেৰিটোৰ লগত মই যিহেতু একদম আৰম্ভণিৰ পৰাই যেতিয়াৰ পৰা মই আহিছো, এই কনসেপ্টটো মানে মোৰ খুব ভাল লাগে। আৰু ইমান দূৰ সংবিধান আগুৱাই আহিছে এটা সৰু চিন্তা এটাক লৈ, সেইটো মই ভাবো আৰু আগুৱাই যাব। আৰু প্ৰেক্টিকেল সলিউশন যিবিলাক দিয়া হয় ছাত্ৰ ছাত্ৰী বা ছাত্ৰ ছাত্ৰী সকলৰ কাৰণে, সেইটো এটা সৰু কাম এটা কৰাৰ যিটো চিন্তা, সেইটো যে আজি ইমান মানে সফল ৰূপ পাইছে, তাৰ কাৰণে মই সকলোকে অভিনন্দন জনাইছো। আটাইলৈ অভিনন্দন থাকিল। আৰু কিছুমান কাম যিবোৰ প্ৰেক্টিকেল কাম হয়তো আগৰ ষ্টেপত এইবিলাক হ'ব সেইবুলি ভাবো, বা নতুন নতুন চিন্তা যিবিলাক কৰিছে বা কি ধৰণে কৰিব পৰা যাব, সেইবিলাকৰ সফল ৰূপায়ণ হ'ব বুলি ভাবো। সেইটোৰ কাৰণে শুভেচ্ছা থাকিল গোটেই টিমলে। ধন্যবাদ। Thank you, বৰ্ণালী বাইদেউ। I think বৰ্ণালী বা বহুত আগৰ পৰা আমাৰ লগত জড়িত, আৰু আপুনি ইমান দিনৰ পৰা আছে, সেইকাৰণে আপোনাক বহুত বহুত ধন্যবাদ। So আমি অলমোষ্ট শেষ পাইছো। মই কাৰোবাক এৰিছো নেকি বাৰু? কাৰণ সকলোৱে কথা পাতিছে, সেইকাৰণে খুব ভাল লাগিছে যে সকলোৰে কথা শুনিব পাৰিছো। প্ৰাঞ্জল, মই কাৰোবাক এৰিছো নেকি? নে সকলোৱে হ'ল? এটা ফোন নাম্বাৰ দেখিছো, নামটো ঠিক ধৰিব পাৰে, 316159।
কোনোবাই বিচাৰিব নেকি ক'বৰ কাৰণে? ওকে নাই চাগে ঠিক আছে তো আমি প্ৰায় শেষত আহিছো শেষত আমাৰ হলাগৰ হৰে আগবঢ়াবৰ কাৰণে মই অমৰদাক অনুৰোধ জনালো ধন্যবাদ মনজিত এই মিটিংখন ইমান ধুনীয়াকে সাৱলীলভাৱে মানে চলাই নিয়াৰ কাৰণে মই মনজিতক পোনপ্ৰথমে ধন্যবাদ জনাইছো আৰু তাৰ পিছত এই মিটিঙত যিসকল সদস্যই জইন কৰিছে বা যিসকল সকলে লাইভত চাই আছে সকলোকে মই ধন্যবাদ জনাইছো আৰু মই এই সকলো যিমান কাউন্সিলৰ বা আমাৰ শুভাকাংক্ষী সকলোকে ধন্যবাদ জনাইছো আপোনালোকৰ সকলোৰে সহায় সহযোগিতা আশীৰ্বাদ আমি আজি এই বৃহৎ ষ্টেপটো সফল হৈছে আৰু আপোনালোকৰ সহায় সহযোগিতাৰ কাৰণে আমি মনত সাহস পাইছো যে আকৌ আৰু ডাঙৰ যাতে কাম আমি কৰিব পাৰো আমি কিবা এটা ৰিভলিউচন আনিব পাৰো আমাৰ সংগঠনটোৰ নামেই হৈছে সংবিধান অকল কেৰিয়াৰ কাউন্সিলিঙৰ কাৰণেই নহয় সংবিধান হৈছে সলিউশন টু এনিথিং আমি আৰু বহুত কাম কৰিব আছে আৰু আপোনালোক আমাৰ লগত এনেকৈ সহায় সহযোগিতা কৰি থাকক আৰু যাতে আমি কিবা এটা পজিটিভ চেঞ্জ আনিব পাৰো তাৰ কাৰণে মানে আমি অহা অনাগত বছৰত তাৰ কাৰণে আমি সকলোৱে একেলগে কাম কৰি যাম তাকেই কামনা কৰিছো আৰু সকলোকে বছৰৰ আকৌ শুভকামনা জনাইছো নতুন বছৰৰ over to মনজিত থ্যাংক ইউ অমৰদা সো আজি মোৰ ফালৰ পৰা সকলোকে ধন্যবাদ জনালো মই অনুৰোধ কৰিম যে আমি এই মিটিংখন শেষ হোৱাৰ পিছত আমি আমাৰ ফেসবুক পেজত আমি আমাৰ এইটো ভিডিঅ' প্ৰমোটো দি দিম সংবিধানটো কোৰ পৰা আই থিংক বুলজিত দে চাগে লিংকটো দি দিছে এমাজনত কোৰ পৰা লিংকটো পোৱা যায় হেতু আহি গৈছে সো আপোনালোকে প্লিজ মই অনুৰোধ জনাম আপোনালোকে যাতে কথাখিনি আপোনালোকৰ সাৰ্কেলটো সকলোকে জনায় কিতাপখন কোড পোৱা যাব আৰু ভিডিঅ'টো অল শেয়াৰ কৰিব পাৰে আৰু যদি কোনো বাল্ক পাৰচেজ কৰিব বিচাৰে হয় নিজৰ কাৰণে নিজৰ চেৰিটিৰ কাৰণে বা আপুনি যদি বেলেগ দোকানত দি পেলে বিক্ৰী কৰিব যিকোনো ধৰণৰ কাৰণে হেতুৰ কাৰণে আমি মানে প্ৰাঞ্জলৰ লগত আমাৰ সংবিধান ইমেইল আইডি কৰিলে হ'ল আমি তাৰ পৰা ৰেসপন্স দি দিম সদস্যৰ সকলোকে নতুন বছৰ শুভেচ্ছা জনালো আৰু মই এইটো আশা কৰিম যে আপোনাৰ দিনবোৰ শুভ হওক আৰু সংবিধানৰ লগত আপোনালোকৰ যোনটো সংযোজন সেইটো যাতে আগলৈ চলি থাকে বহুত বহুত ধন্যবাদ থ্যাংক ইউ